নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্য প্ৰাইম টাইম শ্ব আৰম্ভণিতে আপোনালোকক জনাবলৈ লৈছো ৰাজ্যিক বিজেপিৰ ভিতৰ চৰাত বাৰু কি ঘটিছে ৰাজ্যিক বিজেপিৰ ভিতৰ চৰাৰ কেতবোৰ শেহতীয়া খবৰ উদঙাইছে বিধায়ক শিলাদিত্যদেৱে হোজাইৰ বিধায়কগৰাকীয়ে ইতিমধ্যে কৈছে যে তেওঁ পদত্যাগ কৰিব আৰু পদত্যাগ কৰিবলৈ তেওঁ সাজু হৈছে কিয়নো তেওঁৰ অসন্তুষ্টি আছে বিজেপিৰ পৰা পদত্যাগ কৰিবলৈ ওলাইছে হোজাইৰ বিধায়ক শিলাদিত্যদেৱে আৰু দলীয় নেতৃত্বৰ অবগত কৰিছে ইতিমধ্যে হোজাইৰ বিধায়কগৰাকীয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা সভাপতি ৰঞ্জিত কুমাৰ দাসক অৱগত কৰিছে তেওঁৰ এই সিদ্ধান্তৰ বিষয়ে যে তেওঁ পদত্যাগ কৰিব ত্ৰিশ বছৰ কাল তেওঁ কৈছে যে ত্ৰিশ বছৰ কাল তেওঁ ভাৰতীয় জনতা পাৰ্টীৰ সৈতে জড়িত হৈ আছে কিন্তু শেহতীয়াকৈ নতুন বিজেপিক উত্থানৰ সুযোগ দিয়া হৈছে আৰু পুৰণি বিজেপি ক'ৰবাত পাত্তা নোহোৱা হৈ গৈছে নেকি এনেকুৱা ধৰণৰ তেওঁ ক'ৰবাত এটা ইংগিত দিছে দীৰ্ঘদিন ধৰি বহুকেইটা কথাত অসন্তুষ্ট হৈ আছিল হেনো বিধায়কগৰাকী আৰু অৱশেষত তেওঁ এই চৰম সিদ্ধান্ত লৈছে শেহতীয়াকৈ হোজাই জিলা পৰিষদৰ কিছু খেলি মেলি দলে বিধায়কগৰাকীয়ে যিধৰণে বিচাৰিছিল সেইধৰণে সিদ্ধান্ত নোলোৱা তেওঁ খৰ্গহস্ত হৈ পৰিছে আৰু ইফালে মোনা লোৱা এগৰাকী ব্যক্তিলৈ আঙুলি টোৱাইছে বিধায়ক শিলাদিত্যদেৱে মোনা লোৱা ব্যক্তিয়ে ভাগ ভাগ কৰিছে দলক অৰ্থাৎ এগৰাকী বিজেপি বিধায়কে যেতিয়া ক'ব যে দল ভাগ ভাগ হৈছে দলক ভাগ ভাগ কৰা হৈছে স্বাভাৱিকতে ৰাজ্যিক বিজেপিত এই প্ৰশ্নটো উত্থাপন হ'বই বাহিৰৰ ফালৰ পৰা বাহিৰৰ লোকৰ যিসকলে চাই আছে যে ক'ৰবাত ৰাজ্যিক বিজেপি ভাগ ভাগ হৈছে নেকি যদি হৈছে কেইটা ভাগ প্ৰথমে শিলাদিত্যদেৱৰ ভাষ্যটো আগবঢ়াইছোঁ যি প্ৰায় ত্ৰিশ বছৰ হৈ গ'ল মই ভাৰতীয় জনতা পাৰ্টিৰ এটা এজন কৰ্মী হিচাপে কাম কৰি গৈ আছোঁ মোবাইলটো আহি আছে আৰু এই ত্ৰিশ বছৰত কোনো ক'ব নোৱাৰিব যে মই কিবা লবি কৰিছোঁ বা কিবা দলৰ আদৰ্শৰ বাহিৰত গৈ কাম কৰিছোঁ মই কোনো ধৰণৰ ডিমাণ্ডো ৰখা নাই দলৰ ওচৰত যে মোক এইটো দিব লাগে সেইটো দিব লাগে আৰু তাৰ বাবে আজি ত্ৰিশ বছৰ হৈ গ'ল মই বিজেপিৰ ৰাজ্যিক কমিটিত এটা মুখপত্ৰৰ বাহিৰে আজিলৈকে কোনো পদবী পোৱা নাই ত্ৰিশ বছৰত মানে যদি কোনোবা মানুহ যদি যোৱাকালিও জইন কৰিছে তেওঁকো এক্সিকিউটিভ মেম্বাৰ দিয়া হয় যদি কোনোবা মানুহ এক বছৰ দুবছৰ আগত জইন কৰিছে তেওঁক মানে ছেক্ৰেটেৰী পষ্টো দিয়া হয় কোনোবা মানুহ যদি আজি আঠ বছৰত বা পাঁচ বছৰত জইন কৰিছে তেওঁক মন্ত্ৰিত্ব এম পি চব দিয়া হয় কিন্তু মই ত্ৰিশ বছৰ বিজেপি কৰি পেলাই ৰাজ্যিক কমিটিত এটা মুখপত্ৰৰ বাহিৰে মই কোনো পদবী পোৱা নাই আৰু তাৰ কাৰণে মই দুখিত নহয় কাৰণ আমাক এইটো শিক্ষা দিয়া নাই কাৰণ ত্ৰিশ বছৰ যেতিয়া আমি বিজেপি সংগঠন কৰি আছিলোঁ আমি মাৰ্গদৰ্শন পাইছোঁ অটল বিহাৰী বাজপেয়ীৰ পৰা মই অটল বিহাৰী বাজপেয়ীক নিজে এনেকৈ ক্ল'জলি পাইছোঁ তেওঁৰ কথাখিনি আমি এনেকৈ বহি পেলাই শুনিছোঁ মই সুষমাজীৰ আমি গাইডলাইন পাইছোঁ প্ৰমোদ মহাজনৰ বক্তব্য শুনিছোঁ সেইকাৰণে আমাৰ আদবানীজীৰ তেওঁৰ মাৰ্গদৰ্শন আমি পাইছোঁ গোটেই আমাৰ ছিনিয়ৰ লিডাৰ্ছবিলাকক আমি মই ক্ল'জলি দেখি আহিছোঁ হয়তো মই শ্যামাপ্ৰসাদ মুখাৰ্জী আৰু দীনদয়াল উপাধ্যায়ক পোৱা নাই কিন্তু তাৰ নেক্সট জেনেৰেশ্যন অফ বিজেপি মই নিজে পাই আহিছোঁ আজি বিজেপিৰ জন্ম যদি চল্লিছ বছৰ হৈছে ত্ৰিশ বছৰ মই বিজেপি দেখি আহিছোঁ মানে দহটা বছৰ মই পোৱা নাই আৰু এই এই ছিটুৱেশ্যনত আজি দেখা যায় কি যে আমাৰ কোনো ভেলু নাই ন' ভেলু আমি লবি কৰা নাই যে মন্ত্ৰিত্ব পাব লাগে বুলি আজি চাৰি বছৰ চাৰে চাৰি বছৰ হৈ গ'ল তোমাক ক'ব পাৰিব নেকি যে মিডিয়া মাতি পেলাই কিবা ষড়যন্ত্ৰ কৰিছে যে মন্ত্ৰী বনাব লাগে বুলি বা কিবা ডেলিগেশ্যন লৈ পেলাই মই চি এমৰ তাত গৈছোঁ নেকি যে মোক মন্ত্ৰী বনাব লাগে বুলি মই দিল্লীত সোতৰ বছৰ কাম কৰি আহিছোঁ মিনিষ্ট্ৰীত কাম কৰিছোঁ আমাৰ এক্সপিৰিয়েঞ্চ আছে কিন্তু আমিতো লবি কৰা নাই আমাৰ মন্ত্ৰিত্ব দিব লাগে বুলি কোনোবা ক'ব পাৰিব নেকি যে বুজাই পৰা মই গাড়ীতে বাছে মানুহ লৈ গৈছোঁ যে মোক মানে কিবা পদবী দিব লাগিব বুলি কেতিয়াও কৰা নাই কাৰণ আমাক শিক্ষা দিয়া নাই তেনেকুৱা শিক্ষা দিয়া নাই কিন্তু আজি মই যিটো দেখি আছোঁ যে হয়তো এনেকুৱা এটা পৰিৱেশ হৈ আছে যে দহ মাহ এক বছৰৰ ভিতৰত আমাক হয়তো হত্যা কৰি পেলাব তো মই দেখিলোঁ হত্যা হোৱাৰ আগতে যদি মই আঁতৰি যাওঁ এইটো বেছি ভাল হ'ব কমচে কম নিজৰ মানুহজনটো থাকিব এইটো এটা ক্ৰিকেট খেলৰ নিচিনা যেতিয়ালৈকে আপুনি ভালকৈ খেলিব পাৰে আপুনি টীমত থাকিব লাগে আৰু যেতিয়া মনত এনেকুৱা আহিব যে আপুনি হয়তো খালি দৰমহাটো ল'ব কাৰণে মানে প্লেয়াৰ হৈ আছে কিন্তু আপুনি খেলিলে হয়তো দেশৰ ক্ষতি হ'ব সেইকাৰণে আঁতৰি যোৱাটো ভাল তেনেকৈ মোৰো লাগিছে যে মই থাকিলে হয়তো দলৰ ক্ষতি হ'ব ৰাইজৰ কিবা ক্ষতি হ'ব পাৰে তাতকৈ আঁতৰি যোৱাটো ভাল দহ মাহ আছে আৰু এম এল এ শ্বিপটো ৰাইজৰ আশীৰ্বাদত বিধায়ক হৈছোঁ দহ মাহ মই সেৱা কৰি যাম কিন্তু এইটো নাভাবিব যে মই মানে ৰাইজৰ কাম আঁতৰি মানে পৰা আঁতৰি যাম আৰু এইটোও নাভাবিব যে কালি মই কিবা দলত যোগদান কৰিম মই কোনো দলতো যোগদান নকৰোঁ এইটোও স্পষ্ট কৰি দিছোঁ মই কংগ্ৰেছতো যোগদান নকৰোঁ এ আই ডি এফতো যোগদান নকৰোঁ কোনো দলত যোগদান নকৰোঁ কিন্তু হয় ৰাইজৰ কাম কৰি যাম
আৰু যেটো আমাৰ এয়া বিধায়ক রবীন্দ্রনাথ ঠাকুরে তেওঁ ইতিমধ্যে কথাখিনি গোটেই বিবৰি কৈছে আৰু তেওঁ কত কত অসন্তুষ্ট তেওঁ কত কত নারাজ হৈ পৰিছে এইখিনি কথা কৈছে আৰু তেওঁ এটাই সিদ্ধান্ত লৈছে যে তেওঁ এতিয়া দলে এৰি দিব নতুন কোনোবা দলত যায় নাযায় সেয়া পিছৰ কথা নাযাওঁ বুলিয়ে কৈছে জ্যেষ্ঠ সাংবাদিক রাজু বৰুৱাৰ সৈতে সংযুক্ত হৈছো ফোনযোগে রাজু বৰুৱা প্ৰথম কথা হৈছে সন্মুখত নিৰ্বাচন আছে 2021লৈকে যদি চোৱাত যায় এই সময়ছোৱাত এগৰাকী বিধায়কে বিজেপি ত্যাগ করা আর লগতে এইখিনি অভিযোগ অনাটোয়ে কিন্তু এটা তাৎপর্য বহন করেছে রাজু কি কয় সব গীতাশ্রী গোটেই যদি কথাবর চা যায় তেনহলে আপনি উল্লেখ করা ধরনের যে নির্বাচন সন্মুখত আর এই সময়ছোৱাত যিটো সময়ত কোভিড নাইনটিনৰ বিৰুদ্ধে যুঁজ চলি আছে যত বানপানীয়ে বিভীষিকাৰ সৃষ্টি কৰিছে সেই সময়তে ৰাজনৈতিক মহলত এতিয়া ধুমুহাৰ সৃষ্টি কৰিছে শিলাদিত্যদেৱৰ এই যিটো তেওঁ আজি ঘোষণা কৰিলে যে তেওঁ 14 তাৰিখে অৰ্থাৎ পৰহিলৈ তেওঁ দলৰ পৰা বিজেপি দলটোৰ পৰা তেওঁ পদত্যাগ কৰিব আৰু তেওঁ প্ৰথমতে কৈছে যে 30 বছৰ ধৰি বিজেপি তেওঁ কৰিছে কৰাৰ পিছত তেওঁ মুখপাত্ৰৰ বাহিৰে একো পোৱা নাই অৱশ্যে এই ক্ষেত্ৰত তেওঁক দলে 2016ত তেওঁক টিকট প্ৰদান কৰিছিল আৰু তেওঁ অৰ্ধেন্দুদেৱৰ দৰে এজন নেতাক তেওঁ হৰুৱাই পৰাজিত কৰি সেই হোজাই সমষ্টিৰ পৰা তেওঁ জয়ী হৈ আহিছে আৰু তেওঁ কট্টৰপন্থী এগৰাকী হিন্দু তেওঁ হিন্দুৰ হৈ বিভিন্ন সময়ত মাত মাতি আহিছে আৰু বিজেপিৰ যিটো নীতি সেই বিজেপিৰ নীতিৰ সৈতে তেওঁ সকলো সময়তে থাকিব বিচাৰে কিন্তু এই গোটেই বিষয়টোত তেওঁ কেইটামান অভিযোগ আপুনি ইতিমধ্যে সেই নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকে সেই বাইকটো ইতিমধ্যে শুনিছে যে তেওঁ কেইটামান অভিযোগ আনিছে আৰু সেই অভিযোগৰ ভিতৰত এটা কথা কৈছে যে মোনা লোৱা এজন ব্যক্তি যিজন ব্যক্তিয়ে গোটেই বিজেপি দলটোক দুভাগ কৰিছে বুলি কৈছে আৰু তাৰ লগতে তেওঁ দলটোক ধ্বংসৰ গৰাহলৈ ঠেলি দিব বুলি কৈছে আৰু ঠিক একেদৰে ৰাজনৈতিকভাৱে মাৰ্ডাৰ কৰা বুলি কৈছে যে ৰাজেন গোহাঁইক ৰাজনৈতিকভাৱে মাৰ্ডাৰ কৰা হৈছে ঠিক একেদৰে আৰ পি শৰ্মাক মাৰ্ডাৰ কৰা হ'ল ৰাজনৈতিকভাৱে আৰু তাৰ লগতে ৰমেন ডেকাক মাৰ্ডাৰ কৰা হৈছে আৰু ইয়াৰ পিছত মোকো মাৰ্ডাৰ কৰিব নেকি এতিয়া এগৰাকী বিধায়ক আচলতে দেখা যায় বিভিন্ন সময়ত যথেষ্ট সৰব আছিল হঠাৎ তেওঁৰ সেই যি ধৰণৰ এটা তৎপৰতা আজি কিছুদিনৰ পৰা তেওঁক সেই তৎপৰতাটো তেওঁ দেখা যোৱা নাছিল আজি যদি শেহতীয়া কেতবোৰ বিভিন্ন প্ৰসংগত তেওঁ আচলতে তৎপৰ হৈ আছিল আপুনি আৰম্ভণিতে এইখিনি কথা উল্লেখ কৰিছে আৰু তাৰ পিছত তেওঁ ক'ৰবাত অকণমান একাষৰীয়া হৈ গৈছিল নেকি বা তেওঁৰ ভিতৰৰ এইকুৰা যি ক্ষোভৰ জুই এইখিনি অকণমান বাঢ়ি বাঢ়ি ক'ৰবাত গৈ আছিল নেকি কোনোবাৰ কাৰোবাৰ বিৰুদ্ধে তেওঁ যথেষ্ট অসন্তুষ্ট হৈ পৰিছিল যাৰ ফলত তেওঁ এই পদত্যাগৰ দৰে এটা সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল চব বিজেপিত যিহেতু সংঘ পৰিবাৰে যথেষ্ট নিয়ন্ত্ৰণত ৰাখে বিজেপিক গতিকে এই সময়ছোৱাত শিলাদিত্যদেৱে বিভিন্ন সময়ত হিন্দুৰ হৈ মাত মাতি আহিছে আৰু এটা বিশেষ সম্প্ৰদায়ৰ বিৰুদ্ধে তেওঁ সদায় মাত মাতি আহিছে লাভ দেহা তেওঁ গৰুৰ চোৰাং দেহা এনেকুৱা ধৰণৰ কিছু কথা তেওঁ বিভিন্ন সময়ত মাত মাতে আৰু এই মাত মতাৰ ক্ষেত্ৰত কিছু ক্ষেত্ৰত দলৰ ফালৰ পৰা তেওঁৰ ওপৰত কিছু তেনেধৰণৰ হেঁচা প্ৰয়োগ কৰা পূৰ্বতেও আমি তেনেকুৱা ধৰণৰ কিছু খবৰ লাভ কৰিছিলোঁ আৰু ইয়াৰ আগতে কিছুদিন পূৰ্বে তেওঁ সংবাদমেল সম্বোধন কৰি মই পুনৰবাৰ কৈছো এগৰাকী যিগৰাকী নেতাৰ কথা কৈছে সেই নেতাগৰাকী মই নাম ল'ব বিচৰা নাই কিন্তু সেই নেতাগৰাকীৰ বিষয়ে হয়তো সকলোৱে জানে আৰু সেইগৰাকীয়ে সঁচাকৈয়ে তেওঁ হেঁচা দিছিল নেকি তেনেকুৱা ধৰণৰ কিছু প্ৰশ্নও এতিয়া আহিছে আৰু তাৰ লগতে ক'ৰবাত সভাপতিৰ পৰা তেওঁ কিছু দূৰলৈ আঁতৰি গৈছে নেকি তেওঁ এটা কথা উল্লেখ কৰিছে আজি যেতিয়া তেওঁ আমাৰ সতীৰ্থ সাংবাদিকৰ আগত তেওঁ কৈছিল তেতিয়া তেওঁ এটা কথা কৈছে যে সভাপতিয়ে মোৰ ফোন নধৰে গতিকে মই তেওঁক হোৱাটছএপতে দিছো গতিকে তেনেকুৱা কিছু অসন্তুষ্টি তেওঁৰ বহুত দিনৰ পৰা আছিল আৰু ইয়াৰ আগতেও যদি চাওঁ তেওঁ বিধায়ক হৈ অহাৰ পিছত আৰু বিশেষকে তেওঁৰ ৰাজনৈতিক গুৰু হৈছে প্ৰাক্তন সাংসদ ৰাজেন গোহাঁই ৰাজেন গোহাঁই চাৰিবাৰ সাংসদ আৰু ৰাজেন গোহাঁইয়ে তেওঁক বিজেপি দলটোলৈ আনিছিলে আৰু তেওঁ বিজেপি দলটোৰ প্ৰতি তেনেধৰণে অনুপ্ৰাণিত হৈছিল আৰু শেহতীয়াকে যদি 2019ৰ আমি লোকসভা নিৰ্বাচনলৈ উভতি যাওঁ তেনেহলে ৰাজেন গোহাঁইক তাত টিকট প্ৰদান কৰা নহ'ল এতিয়া আপুনি ৰাজেন গোহাঁইৰ প্ৰসংগটো যিহেতু উত্থাপন কৰিছে নগাঁৱত দুগৰাকী বিজেপিৰ নেতাৰ মাজতে ক'ৰবাত এটা ভিতৰুৱা এখন যুঁজ ক'ৰবাত শীতল এখন যুঁজ চলি থকা যেনে বিভিন্ন মহলে ক'বলৈ বিচাৰে এফালে ৰূপ শৰ্মা এফালে ৰাজেন গোহাঁই তেওঁলোকৰ উত্তৰ প্ৰত্যুত্তৰো তেওঁলোকে দিয়া দি আৰম্ভ কৰিছে কিন্তু তাৰ মাজত আৰু এগৰাকীয়ে এই ধৰণৰ কেতবোৰ মন্তব্য কৰিছে ইয়াৰ নিশ্চয়কৈ দলৰ ক'ৰবাত নহয় ক'ৰবাত দলক ক্ষতি কৰিব ৰাজু নিশ্চয় নিশ্চয় অকল দুজন নহয় মই ইয়াত আৰু এটা নাম সংযোগ কৰিব বিচাৰিছো গীতাশ্ৰী যে জিতু গোস্বামী জিতু গোস্বামীৰো বিভিন্ন সময়ত ৰাজেন গোহাঁইৰ সৈতে তেনে ধৰণৰ কিছু কনফ্লিক্ট তেনেকুৱা ধৰণৰ আহিছে বা এতিয়া ৰূপক শৰ্মাৰ সৈতেও তেনেকুৱা ধৰণৰ কিছু কনফ্লিক্ট এতিয়া আহিবলৈ লৈছে নবাৰুণ গোহাঁই এতিয়া উঠি অহা এগৰাকী নেতা যুৱ নেতা ৰাজেন গোহাঁইৰ পুত্ৰ গতিকে ৰাজেন গোহাঁইক যিহেতু সংস্থাপন দিয়া নহ'ল ৰমেন ডেকাক সংস্থাপন দিয়া নহ'ল গতিকে এই সময়ছোৱাত ৰাজেন গোহাঁইয়ে শেহতীয়াকৈ সংবাদমেল সম্বোধন কৰিছে দুখনকৈ আৰু
দুইখনতে তেও বায়ম্বার কইছে যে তেও হই ব্রহ্মপুর টিকট দিব লাগিব নহয় নগাঁও টিকট প্রদান করিব লাগিব কইকে দল যে বিভক্তি পৰিছে আৰু তাৰ লগতে বিধায়ক সিদ্ধাৰ্থ দিবক তেনে ধৰণে কিছু কথা কোৱা হৈছিল যে যেতিয়া ৰূপক শর্মা পরাজয় বরণ কৰিছিল তেতিয়া কৰবাত শিপ্ৰাংটো সিদ্ধাৰ্থ দেৱে কিন্তু আসলে আজি কি কৈছিলে আমার হোজার সাংবাদিক প্রণব শর্মায় কথা পাতিছিল শিলাদিত্য দেবর সৈতে আর কি গোটেখিনি কথা বিবরী কৈছে যে কত অসন্তুষ্ট আগবাইছে এই প্রতিবেদন। এজন ব্যক্তি আছে হোজাই সমষ্টির বিজেপির বিধায়ক শিলাদিত্য দেব, 30 বছরকার দলের কাম করে আর খেতিয়কের 5 বছর বিজেপির বিধায়ক হিসাবে হোজাই প্রতিনিধিত্ব করার পিছত হঠাৎ কিয় এই সিদ্ধান্ত গ্রহণ করেছে সকল কথা আমি পাতি যত্ন করিম। আর এই মুহূর্তে শিলাদিত্যর আমি আছো নিউজ এইটিন নর্থ ইষ্টর, আর নর্থ ইষ্টর দর্শকসক আমি দেখাব বিচারি শিলাদিত্যর কিছু কথা, মানে হঠাৎ সিদ্ধান্ত কি কারণে লোকলিয়া বস্তুটা হঠাৎ বলে নয়, তার মানে আজি 30 বছর ধরে পার্টির কাম করে গে আছো আর কোনো ধরনের লবিত লিপ্ত হওয়া নাছিলো, কোনো ধরনের ডিমান্ড রাখি মানে রাখা নাছিলো। আমার নীতি আদর্শে মানে কাম করে গে আছিলো, অটল বিহারী বাজপেয়ী, আডবাণীজি, সুষমা স্বরাজ, প্রমোদ মহাজন, অরুণ জেটলি সকল লিডারক লিডারক মানে একদম ক্লোজলি পাইছো, মোদীজিক পাইছো আর যে শিকিছো সেই শিক্ষার লগত আজির দিনের যে রাজনীতি তার দেখিছো বহুত অন্তর আছে। হয়তো মই এডজাস্ট করব পারা নাই, সেটা হব পারে, কারণ একটা যুগের কথা থাকে, মোট 30 বছর বিজেপির এটা সেই যুগটো হয়ে থাকা নাই। এটা মই তেওঁলোকৰ দেখি পেলায় রাজনীতি করছো, কিন্তু এটা নতুন একটা যুগ আহি গেল, সেই যুগের লগত হয়তো মই মিলাব পারা নাই। তো এখানে যেটা দেখেছি মানে মিলাব পারা নাই, তো বদনাম লওয়াতকে তো আঁতরি যাওয়া তো ভাল, মানে কারণ মোরও বদনাম হব, পার্টির বদনাম হব, রাইজও বেয়া পাব, তাতকে কমসে কম মোর যে অন্তরের বিজেপি সেই যেন রাইজে বেয়া না পায়, রাইজ সেই কারণে মই লাস্টকে আঁতরি গেছো, কারণ মই যদি কনফ্লিক্ট করিম তো কনফ্লিক্ট করে তো রাইজে তো বেয়া পাবে, আরো বেয়া পাব, বিজেপিক বেয়া পাব, মানে পদত্যাগ নহয় অবসর গ্রহণ করি। মই বেসিক্যালি রিটায়ার করব বিচারিছো বিজেপির পার্টির পৰা 14 জুলাই, মানে এই 14 জুলাইত, আর বিধায়ক হিসাবে যে আছো বিধায়কর টার্ম তো শেষ হয়ে যাব আপনার ধরক এপ্রিল মাহতে, এপ্রিল মে মাহতে শেষ হয়ে যাব, তো এইখানে মই টার্ম তো শেষ করে দিম। রাজু যেখানে বিধায়ক হয়ে থাকিব কিন্তু কিন্তু ইতিমধ্যে এই সিদ্ধান্ত লৈ পেলাইছে। রাজু পুনর আপনার ওসর আছো, এটা সম্মুখ যেহেতু নির্বাচন আছে বা আজি একটা কথা মুকলিকে কৈছে যে ভাগত বিভক্ত হয়েছে, ভাগ ভাগ করা হয়েছে, অর্থাৎ একটা কথা স্পষ্ট যে রাজ্যিক বিজেপির কেবাটাও ভিতরসভার ভাগ আছে আর এই যদি ভাগ ভাগ বলে করা হয়েছে তেনেহলে কৰবাত ইয়ার প্রভাব থাকিব নির্বাচন, তার উপর আপনি ইয়ার পূর্বে উল্লেখ করেছে যে শিপ্ৰাংমৰা রাজনীতিও একটা ফ্যাক্টর হয়ে পড়ে, কেতিয়াবা এবার কি অনুমান করব পারি? যে কথা যে অভিযোগ আনিছে মানে মোনা লওয়া নেতা বলে কৈছে আর ইয়ার পূর্বে শর্মা উপাধি বলে কৈছে, তারপর একটা কথা স্পষ্ট যে অভিযোগ আছে গীতাশ্রী, এই অভিযোগ সাংগঠনিক সম্পাদক বিজেপির সাংগঠনিক সম্পাদক ফণীন্দ্রনাথ শর্মার বিরুদ্ধে এই অভিযোগ, গতি এই ক্ষেত্রে গোটে বিষয়টি কিছু চালি জারি চা উচিত পরবর্তী সময়, আমি নিশ্চয়কৈ এই বিষয়টি সচাকই দুটা ভাগ কেনেকা হয়েছে নাকি লবি কার কার সত্যি, মানে ইতিমধ্যে একটা কথা উল্লেখ করেছো পূর্বতে গীতাশ্রী যে সংঘ পরিবার ইয়াত যথেষ্ট হাত থাকে, সংঘ পরিবার অনুশাসনের কিছু ব্যবস্থা করে আর বিজেপি এটা সদায় সকলে কব বিচারে যে বিজেপির কিছু অনুশাসন আছে, কিন্তু শেহতীয়াভাবে এনে ধরনের কথা কিছু মানে যে মানুষের মাজত যে খং ক্ষোভ সেই বহির্প্রকাশ ঘটাবল হয়, আর শিলাদিত্য দেবক যদি আমি শেহতীয়াভাবে বিভিন্ন ক্ষেত্রে চাও তেনহলে বিভিন্ন ক্ষেত্রে দলের বিরুদ্ধে গিয়ে হলেও কিন্তু মাত মাতি আছে, আর বিভিন্ন সময় অভিযোগ থাকে যে দলে কোরবাত কোনোবা একটা সম্প্রদায়ক অধিক তুষ্টিকরণ করেছে নাকি, তুষ্টিকরণের রাজনীতি বিজেপিয়ে বেশি করেছে নাকি, দলটোয়ে বেশিকে করেছে নাকি, তেনেকা ধরনের অভিযোগ শিলাদিত্য দেবের পূর্বর পরে আসে, গতি এই ক্ষেত্রে আর শেহতীয়াকে যাকি হোজাই জিলা সভাপতি বিজেপির জিলা সভাপতি সেই জিলা সভাপতিগীক লো পেলাও কিছু অসন্তুষ্টি আছিল আর দলে দলক কেনা ধরনের কথা কিছু কব বিচার বা অন্যান্য সকলের সত্যিও কিছু যখন যুব নেতাও আছে তেনা সকলের সত্যিও কিছু সময় তাত ক্লেশ আহিছিল, গতি এই ক্ষেত্রে দলক বিভিন্ন সময় জনায় আছে কিন্তু দলে
যিধরণের ব্যবস্থা গ্রহণ করব লাগিছিল তেনে ধরনের ব্যবস্থা গ্রহণ করা, কিন্তু শিলাদিত্য দেব যদি চা যায় তেনহলে এগারী ডেডিকেটেড যত কোয়া হয় যে বিজেপির এগারী ডেডিকেটেড সোলজার তেনহলে তার ভিতর কিন্তু শিলাদিত্য দেবও পড়ে। কারণ শিলাদিত্য দেবে দলটোর হয়ে বিভিন্ন সময় মাত্রা দিয়ে আছে, দলটোর কোরবাত কোরবাত তেনে ধরনের তেওঁর যখন খং ক্ষোভ আছে তেওঁ সংবাদ মাধ্যমত তেনে ধরনের প্রকাশ করে আছে আর ভয় করা তেওঁ নির্ভীক এগারী এতিয়া শিলাদিত্য দেবর এই সিদ্ধান্তর পিছত এতিয়া কি ধরনের চুকারণির সৃষ্টি হয় সেয়া নিশ্চয় আর কিছু সময় পিছতে হয়তো লক্ষণীয় হব, হয়তো আমি প্রতিক্রিয়া কাইলৈ মানে পামগৈ। রাজু ধন্যবাদ জ্ঞাপন করেছো, আপনি গোটেই ছবিখন আসলে আরো অকনমান স্পষ্ট করে দিলে যে কি হয়েছিল আর কি হবগৈ পারে আর কিয় অসন্তুষ্ট হয়ে আছে, কিমান দিনের পর এই অসন্তুষ্টি লাহে লাহে বাড়ি বাড়ি গৈ আছিল হোজাইৰ বিধায়ক শিলাদিত্য দেবর। রাজু বিদায় লৈছো আপনার পৰা, ধন্যবাদ জ্ঞাপন করছো। আর এটা আন কিছু প্রসঙ্গলৈ আগবাড়িম, আর প্রসঙ্গ এই মুহূর্তত আটাইতকৈ ডাঙৰ প্ৰসংগটোৱে হৈছে বানপানী। ৰাজ্যত এফালে বৰষুণ অব্যাহত আছে, ফেনে ফুটুকাৰে কেইবাখনো নৈ বিপদসীমাৰ ওপৰেদি বৈ আছে, কেইবা ঠাইতো ব্ৰহ্মপুত্ৰ নৈখনে বিপদসীমাৰ ওপৰেদি বৈ আছে, যাৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে বিভিন্ন ঠাই এতিয়া জলমগ্ন। তিনিদিন ধৰি বিপদসীমাৰ ওপৰেদি বৈ আছে ব্ৰহ্মপুত্ৰ, এঘাৰ ঠাইত ছিগিছে পহুমাৰা, পুঠিমাৰী, নৈৰ মথাউৰী, আৰু এই পৰ্যন্ত বানৰ মৃত্যু হৈছে চল্লিছৰো অধিক লোকৰ। জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰ প্ৰতিশ্ৰুতি শীঘ্ৰে মেৰামতি কৰা হ'ব মথাউৰীসমূহ। প্ৰথমে এক প্ৰতিবেদন আগবঢ়াইছোঁ আৰু তাৰ পিছতে লৈ আহিম গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। প্ৰলয়ংকাৰী বান, উজনি নামনি সকলোতে বানৰ সংহাৰ। ভাজুৰ কচুৱাবৰীত তিনিটা স্থানত ছিগিল মথাউৰী, ছিগা মথাউৰীৰে হুৰা হুৰে সোমাইছে পুঠিমাৰী নৈৰ পানী। প্লাবিত বহুকেইখন গাঁও, যিকোনো মুহূৰ্তত সমগ্ৰ হাজো বুৰ যোৱাৰ আশংকা। হাজোৰ আমি যদি প্ৰতিখন পঞ্চাছখনকৈ ৰাজহ গাঁও চাওঁ তেতিয়াহ'লে প্ৰতিখন গাঁৱতে এই একেই দুৰ্যোগৰ সৃষ্টি হৈছে আৰু এই সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি হৈছে। সম্ভৱতঃ হয়তো উদ্ধাৰ কাৰ্যৰ প্ৰয়োজনীয়তা আহিব পাৰে, তেনে অৱস্থাত সষ্টম থাকি এইসকল ৰাইজক উদ্ধাৰ কৰাৰ কাৰণে অচিৰাই ব্যৱস্থা যদি গ্ৰহণ কৰিবলৈ যদি তেখেতসকলে বাট চাই থাকে বা সময়লৈকে তেখেতসকলে অপেক্ষা কৰে তেতিয়াহ'লে পৰিৱেশ আৰু অধিক যে বেয়ালৈ গতি কৰিব সেয়া কিন্তু নিশ্চিত। রঙিয়াত বগৰীবাৰীত মথাউৰী ছিগিলে পুঠিমাৰী নৈৰ সংহাৰী বানে। বানত কক বকাইছে অঞ্চলটোৰ শতাধিক গাঁৱৰ লোকে, বানত বুৰ গৈছে সহস্ৰাধিক পৰিয়ালৰ ঘৰ দুৱাৰ। গড়কাপ্তানি পথৰ ওপৰতো এককাল পৰ্যন্ত পানী, ওখ স্থান বিচাৰি হাহাকাৰ বানাক্ৰান্ত ৰাইজৰ। পানীৰ মাজতে জীৱ জন্তুৰ লগত সহাৱস্থান কৰিবলগীয়া হৈছে বানাক্ৰান্তই। এসাঁজ আহাৰৰ বাবে হাহাকাৰ লাগিছে বানাক্ৰান্ত ৰাইজৰ মাজত। বানত নষ্ট হৈছে হাজাৰ হাজাৰ বিঘা মাটিৰ খেতি। এইবাৰ চাওক ননৈ নৈৰ সংহাৰী বানে মথাউৰী ভাগি হোঁ হোঁহাই পানী সুমোৱাৰ দৃশ্য। পাথৰীঘাটৰ আলি খাপৰাৰ দৃশ্য এয়া। বানত উটি গৈছিল এজন লোক, স্থানীয় লোকৰ সহযোগত কোনোমতে প্ৰাণ ৰক্ষা পৰে যুৱকজনৰ। ভূটানৰ পৰা নামি অহা বাঢ়নী পানীয়ে ছিঙি নিলে ননৈ নৈৰ বাওঁপাৰৰ প্ৰায় পঞ্চাছ ফুট মথাউৰী, প্লাবিত কেইবাখনো গাঁও। পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে পানী বাগৰৰ আশংকা স্থানীয় লোকৰ। চিৰাং আৰু বঙাইগাঁও জিলাত ভয়াৱহ ৰূপ লৈছে বান পৰিস্থিতিয়ে। দুয়োখন জিলাৰ প্ৰায় শতাধিক গাঁও এতিয়া বানপানীৰ কবলত। আই নৈয়ে দুটাকৈ স্থানত গতিপথ সলাই জলমগ্ন কৰি ৰাখিছে জিলা দুখনৰ এক বৃহৎ অঞ্চল। কৃষিভূমি সম্পূৰ্ণৰূপে জাহ যোৱাৰ লগতে হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে মানুহৰ লগতে জীৱ জন্তুৰ মাজত। পথত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে বানাক্ৰান্তই। জটিল ৰূপ ধাৰণ কৰিছে ধেমাজি জিলাৰ বান পৰিস্থিতিয়ে। বানৰ কবলত ধেমাজিৰ 385খন গাঁও। প্ৰশাসনে তিনিটাকৈ চৰকাৰী শিবিৰ স্থাপন কৰাৰ লগতে এছ ডি আৰ এফ আৰু এন ডি আৰ এফ বাহিনীয়ে বিভিন্ন স্থানত আবদ্ধ হৈ থকা লোকসকলক উদ্ধাৰ কৰিবলৈ চলাই অভিযান। ছিয়াং, লালি, ব্ৰহ্মপুত্ৰৰ নৈ উপনৈসমূহৰ পানী ফেনে ফুটুকাৰে বাঢ়ি অহাৰ ফলত অধিক অৱনতি ঘটিছে ধেমাজি জিলাৰ বান পৰিস্থিতি।
গহপুরত ভয়ঙ্কর রূপ ধারণ করেছে মাজুলী মথাউরির বহি অংশর নৈপুরিয়া এলাকাসমূহ। বিপদ সীমার উপরে বয়া ব্রহ্মপুত্রের বানহনি পানিয়ে জেলাখনের 73 গাঁও প্লাবিত করেছে। বছরের এই দ্বিতীয় বানত জেলাখনের 10,000 অধিক পরিয়ালর প্রায় 50,000 লোক আক্রান্ত হয়েছে। ব্রহ্মপুত্রের সোৱণশিৰিৰ জলস্তরও ক্রমশ বৃদ্ধি পোৱাৰ ফলত আহতগুড়ি, দক্ষিণ আহতগুড়ি, করতিপাড়, দক্ষিণপাট আর দক্ষিণ কমলাবাড়ি গাঁও পঞ্চায়েত এলাকাত বানর প্রকোপ বৃদ্ধি পাইছে। জেলা প্রশাসনে বানত গৃহ জলমগ্ন হওয়া লোকসকলের মুঠ 6টা আশ্রয় শিবির মুক্তি করেছে। বরলুইটর বাঢ়নি পানিয়ে বুড়াই পেলাইছে শিবসাগর জেলার বৃহত্তর দিশাংমুখ অঞ্চল। ফলত অফলা, মামল, গড়ভগা, চৰাইপাৰা, আলিচিগা আদিকে ধরে অঞ্চলসমূহর হাজার হাজার রাইজে বিনিদ্র রজনী পার করেছে। আফলাত বরলুইটর মথাউরি যিকোনো সময়তে ভাগি পড়ার আশঙ্কা। রাজ্যের ভিন্ন প্রান্ত বানর সংহারত পড়ার সময়তেই বানর ক্ষয়ক্ষতির ক্ষতি আন দিলে জলসম্পদ মন্ত্রী কেশব মহন্তই জানালে সোমবারে মুখ্যমন্ত্রীর সঙ্গে একেলগে বান পরিস্থিতির বুঝ লওয়ার কথা। এটা তাৎক্ষণিক ব্যবস্থাটা নির্ভর করব। প্রথমতে আমি চেষ্টা করিম যে যত ভাঙিছে আর যাতে বেশিকে তাত ক্ষতি হব, মানে ভাঙি নিব নয়, তার কারণে যেখানি ব্যবস্থা লোবলগে লম। আর যেটা পানিটো কমিব তারপর আমি চাম যদি পুনর্নির্মাণের কাম এটাই করব পারি আমি তৎকালীনভাবে পুনর্নির্মাণ করিম, যাতে নেক্সট ওয়েভটো তাত আর সোমাব নয়। আমি যখন মাননীয় মন্ত্রীক মুখ্যমন্ত্রী ডাঙরিয়ায় দায়িত্ব দিছে বিভিন্ন ঠাইত তেখেতসকলেও গোটেই বিষয়টা চোয়া চিতার ভিত্তিতাও প্রতিবেদন তথা পরামর্শ লম লৈ আমি সেই ধরনের আগবাড়ি। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আর এই ধরনের বিভিন্ন ঠাইত এটা বানপানিয়ে সকলকে জলাকলা খুবাইছে। আর হাজোর কসুয়াবড়ীত আমি জানালোয় আরম্ভণিতে যে তিন স্থানত ছিগিছে মথাউরি, চিগা মথাউরি দি হুড়া হুড়ে সুমাইছে পুঠিমারি নৈর পানি। আর কেবল পুঠিমারি নৈখনে নহয়, নৈ উপনৈ বিভিন্ন নৈ উপনৈ এনেকৈ এতিয়া উফন্দি উঠিছে, যার ফলত দেখা গৈছে যে বিভিন্ন ঠাই এতিয়া পানির তলত ডুব গৈছে, হাহাকার লাগিছে বন্যার তর। আর এই মুহূর্তে আমি মরিগাঁওর খবর আপনার জানা মরিগাঁওর গ্রাউন্ড জিরো রিপোর্ট আগবাব আমার সাংবাদিক পবন জ্যোতি ডেকায়। মরিগাঁওত বিভিন্ন গাঁও এটা নিশ্চয়কৈ করোনা আতঙ্কর পিছতে এতিয়া বানে জলাকলা খুবাইছে রাইজক। বিভিন্ন জেলাত ইতিমধ্যে বানে সংহারী রূপ লৈ গৈছে, বিভিন্ন মথাউরি ছিঙি গৈছে। আর এই পানি হওয়ার ফলত আসলে যখন কৃষক রাইজ তেখেতসকলে মূয়ে কপালে হাত দিবলগীয়া আছে, কিয়নো এতিয়া সজাল ধরা ধানত আসলে পানি সুমাইছে হুড়া হুড়ে, যার ফলত খেতি যখন খেতি সেই খেতিসমূহ নষ্ট হবলৈ ধরেছে। আমি দেখাবলৈ চেষ্টা করছো আসলে আমি এখন বানাকান্ত রাইজর ওসর আছো, আর আমি যে পথার দৃশ্য এই দৃশ্য আমি দেখাবলৈ চেষ্টা করছো। এনেদরে এতিয়া ক্রমান্বয়ে পানিত ডুব যাবলৈ আরম্ভ করেছে সেউজীয়া হওয়া ধান। আর যে বানাকান্ত এজন আমার লগত উপস্থিত আছে, তেখেতপা জানিবলৈ চেষ্টা করি কিদরে তেখেতসকলের ক্ষতি হয়েছে আর কিমান ক্ষতি হয়েছে। আপনার ওসলে এসে ক্ষতি কিমান হয়েছে আর আপনার কি অভাব অভিযোগ পাইছে? এটা বহুত ক্ষতি হয়েছে, তাহলে পানি আছে যে ধান তল গেছে আর ধান সঠিয়া ভাত তল গেছে। এটা কি উপায় আছে? উপায়তো নাই, তেতিয়াহলে আমি কি করি? উপায়তো নাই। কিমান বিঘা আপনার খেতে নষ্ট হয়েছে? হল 20 বিঘা মান। আর আপনার পশুধন যে গরু ছাগল এইব কি হয়েছে? সেবিল সব এই রাস্তার উপর। আর খাদ্য? খাদ্যটো নাই, এটা কোপা আনিম সরকারে পাবা লাগবে তেতিয়া। আর আপনার আর কিমান মানুষ ক্ষতিগ্রস্ত হয়েছে? মানুষ তো গোটাই গাঁওখানে ক্ষতি হয়েছে বলে ধরো। এটা মোখিন যেখানে হয়েছে আর তো রোবা আছে, এটা কঠিয়া তল গেছে, তো মানে কিন্তু কি করিম? উপায়তো নাই। হ্যাঁ, নিশ্চিতকৈ তখন আসলে জানালে তখন মোম বেদনা, কিয়নো যে সজাল হওয়া ধান এটা পানির তলত গেছে, যার ফলত মানুষের কৃষক রাইজর হাহাকার পরিবেশ সৃষ্টি হয়েছে। আর আমি একটা কথা উল্লেখ করবই লাগবে, মরিগাঁও জেলার দুখনকর রাজচক্র যে মায়ং আর ভুড়াগাঁও এই দুখন রাজচক্র আসলে সম্পূর্ণরূপে কেবাখন রাজগাঁও ডুব গেছে। আর আমার যে এখিঙা গড় বিচরণভূমি পবিত্র অভয়ারণ্য, পবিত্র অভয়ারণ্যটো এটা পানির তলত, যার ফলত যখন বনরিয়া জীব জন্তু ইহঁতর হাহাকার পরিবেশ সৃষ্টি হয়েছে। আর এনেদরে এটা যার ছবি আসলে এনেদরে গোটেই প্রায় কেক্ষণ জেলায় আসলে এনেদরে বানত কক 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 বকাবলগিয়া হয়েছে।
আনন্দ হাইরমি বানপানীৰ খবৰ আপোনালোকক পৰৱৰ্তী সময়ত জনাই যাম কিন্তু যোৰহাটৰ পৰা এটা গুৰুত্বপূৰ্ণ খবৰ আছে যে যোৰহাট নগৰৰ এগৰাকী 36 বছৰীয়া যুৱকৰ হঠাৎ মৃত্যু ঘটিছে তেওঁ কোভিড-19 আক্ৰান্ত হৈছিল এই খবৰ লৈ আহিম লগতে থাকিব আমাৰ যোৰহাটৰ সাংবাদিক পুনপটিয়া সম্প্ৰচাৰ এটা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো যোৰহাটৰ এটা ঘটনা যিয়ে পুনৰবাৰ সকলোকে ভাবিবলৈ বাধ্য কৰিছে এগৰাকী 36 বছৰীয়া যুৱকে মৃত্যুক আঁকোৱালি ললে হঠাৎ যোৰহাট তথা অসমবাসীৰ বাবে এইটো হৈছে এটা ভয়ংকৰ খবৰ য'ত কোভিড-19 আক্ৰান্ত হৈ যোৰহাট নগৰৰ এগৰাকী 36 বছৰীয়া যুৱকৰ হঠাৎ মৃত্যু ঘটিলে এনেকৈ যুৱকজন যোৰহাট নগৰৰ আশীষ চাহেৱালা বুলি চিনাক্ত কৰা হৈছে বা জানিব পৰা গৈছে 3-4 দিন পূৰ্বৰ পৰা তেওঁ জ্বৰত আক্ৰান্ত হৈ আছিল মাত্ৰ জ্বৰ হৈছিল 3-4 দিন ধৰি তেওঁ জ্বৰত ভুগিলে তাৰপিছত আশীষৰ শনিবাৰে আশীষ GMCHত স্বাস্থ্য পৰীক্ষাৰ বাবে গ'ল স্বাস্থ্য পৰীক্ষা কৰা হৈছিল স্বাস্থ্যৰ অৱস্থা সুস্থিৰ থকা যুৱকজন পুনৰবাৰ ঘৰলৈ উভতি আহিছিল কিন্তু তেওঁ উশাহ লোৱাত যথেষ্ট কষ্ট পাইছিল হঠাৎ যিহেতু তেওঁ জ্বৰত আক্ৰান্ত হৈ আছিল উশাহ লোৱাটো তেওঁ কষ্ট পাবলৈ আৰম্ভ কৰিলে আৰু তাৰপিছত দেওবাৰে পুৱাৰ ভাগত GMCHত ভৰ্তি কৰোৱা হৈছিল যুৱকজনক চিকিৎসা লাভৰ পিছতো স্বাস্থ্যৰ অৱস্থা সুস্থিৰ থকা যুৱকজনৰ দুপৰীয়া হঠাৎ মৃত্যু ঘটে আৰু এই অবাঞ্চিত মৃত্যুৰ খবৰে কিন্তু পৰিয়ালক এফালে যদি শোকত ভাগি পেলাইছে কিন্তু আনফালে বিভিন্নজনক চিন্তিত কৰিছে যিসকলে এতিয়াও ভাবি আছে যে কোভিড-19 বৰ বিশেষ একো এটা বেমাৰ নহয় বা কোভিড-19ত আমি ছ'চিয়েল ডিষ্টেন্সিং মানি নচলোঁ আমি মাস্কখন পৰিধান কৰি নাযাওঁকৈ বাহিৰলৈ তেওঁলোকে কিন্তু নিশ্চয়কৈ এই বাতৰি শুনাৰ পিছত ক'ৰবাত নহয় ক'ৰবাত ভাবিবলৈ বাধ্য হ'ব আমি যোৰহাটলৈ গৈছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছোঁ গৌতম যি 36 বছৰীয়া এগৰাকী যুৱক হঠাৎ তেওঁৰ মৃত্যু ঘটিছে কি কয় চিকিৎসকে আচলতে কি কয় মৃত্যুৰ কাৰণ কি আছিল কোভিড-19ত তেওঁ আক্ৰান্ত হৈ আছিল তেওঁ উশাহ নিশাহত সমস্যা পাইছিল আমি বুলি আমি গম পাইছোঁ হয় গীতাশ্ৰী যিগৰাকী যুৱক আশীষ চাহেৱালা সেই যুৱকজন কেইদিনমানৰ পৰা জ্বৰত আক্ৰান্ত হৈ আছিলে আৰু তেওঁ জ্বৰৰ বাবে যি ঔষধ লৈছিলে ঔষধ লোৱাৰ পিছত তেওঁ জ্বৰৰ পৰা পৰিত্ৰাণ লাভ কৰিছিলে কিন্তু তেখেতৰ তাৰপিছত কাহ হৈছিলে কফ হৈছিলে আৰু তেতিয়া তেওঁ শনিবাৰে অৰ্থাৎ কালি GMCHলৈ গৈছিলে নিজৰ স্বাস্থ্য পৰীক্ষা কৰাৰ বাবে আৰু তাত স্বাব দিয়াৰ বাবে যে কোভিড-19ৰ পৰীক্ষা কৰাৰ বাবে তাৰপিছত তেওঁ পুনৰ উভতি আহে নিজৰ ঘৰলৈ আৰু কিন্তু কালি নিশাৰ পৰা তেওঁ শ্বাস প্ৰশ্বাসজনিত সমস্যাত ভুগিবলৈ ধৰে অৰ্থাৎ উশাহ লোৱাত তেওঁ কষ্ট অনুভৱ কৰে আৰু সেই হেতুকে আজি পুৱা 5 বজাত তেওঁক GMCHত পুনৰ ভৰ্তি কৰা হয় তেতিয়া তাত থকা চিকিৎসকসকলে তেওঁক চিকিৎসা প্ৰদান কৰে চিকিৎসা প্ৰদান কৰাৰ পিছত তেওঁ স্বাস্থ্যৰ অৱস্থা পুনৰ সুস্থিৰ হয় কিন্তু দুপৰীয়া ভাগত তেওঁ সেই সুস্থিৰ লোকজনে যুৱকজনে পুনৰ তেওঁ স্বাস্থ্যৰ অৱস্থাৰ দ্ৰুত অৱনতি ঘটে আৰু হঠাৎ যুৱকজনৰ মৃত্যু হয় আৰু তাৰপিছত যেতিয়া চিকিৎসকসকলে অনুসন্ধান কৰে যে তেওঁ কোনো বেলেগ ৰোগত আক্ৰান্ত হৈ আছিল নেকি তেতিয়া পৰিয়ালৰ পৰা জানিব পাৰে যে তেনেধৰণৰ কোনো তেখেতৰ হিষ্ট্ৰী নাই বা তেনেধৰণৰ ৰোগৰ কথা পৰিয়াললোকেও নাজানে আৰু তাৰ সেই মুহূৰ্ততে সেই যুৱকজনৰ যি কালি স্বাব দিছিলে তাৰ পৰীক্ষাৰ ফলাফল আহে যে কোভিড-19 পজিটিভ অৰ্থাৎ যুৱকজন যি জ্বৰ কাহত আক্ৰান্ত হৈ আছিলে 3-4 দিন পূৰ্বৰ পৰা অৰ্থাৎ তেওঁ কোভিড-19ত আক্ৰান্ত হৈ আছিল যিহেতু তেওঁ 3-4 দিন ধৰি জ্বৰত আক্ৰান্ত হৈ আছিল জ্বৰ বা কাহ হোৱাৰ লগে লগে এইকেইটা দিনত বিভিন্নজনে ভাবিছে ক'ৰবাত কোভিডত তেওঁ আক্ৰান্ত হৈছে নেকি এগৰাকী বিশেষ ব্যক্তিয়ে যুৱকজনে সেই সম্পৰ্কে চিকিৎসকৰ পৰামৰ্শ লৈছিল নে বা লগে লগে তেওঁ স্বাব পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছিল নে কৰা হোৱা নাছিল হয় যিহেতু অতি দ্ৰুতভাৱে গোটেই ঘটনাখিনি ঘটিছিলে 3-4 দিন পূৰ্বৰ পৰা তেখেতৰ যি সামান্য জ্বৰ হৈ আছিল বুলি আমি জানিব পাৰিছোঁ আৰু সেই সামান্য জ্বৰ তেওঁ যি যেতিয়া হৈছিলে সেই জ্বৰৰ পৰা তেওঁ উপশমো পাইছিলে আৰু যিহেতু স্বাস্থ্যৰ বিশেষ কোনো অৱনতি ঘটা নাছিলে বা তেওঁ কষ্ট পোৱা নাছিলে সেই হেতুকে তেওঁ শনিবাৰ অৰ্থাৎ তেওঁ হয়তো দুদিন বা 3 দিনৰ পিছত GMCHলৈ গৈছিলে তেওঁ সন্দেহ উপজাত যিহেতু তেওঁ কাহ হৈছিলে জ্বৰৰ পিছত যেতিয়া কাহত আক্ৰান্ত হয় তেতিয়া তেওঁ GMCHলৈ যায় গৈ তেওঁ স্বাস্থ্য পৰীক্ষা কৰোৱায় আৰু তেতিয়া তেওঁ চিকিৎসকেও যেতিয়া দেখে যে তেখেতৰ স্বাস্থ্য সুস্থিৰ অৱস্থাতে আছে তেওঁ স্বাব লোৱাৰ পিছতে পুনৰ তেওঁ ঘৰলৈ উভতি যায় গতিকে তেওঁৰ স্বাস্থ্যৰ অৱস্থা একদম প্ৰায় সুস্থিৰ আছিল বুলি ক'ব পাৰি গীতাশ্ৰী আৰু এই ঘটনাই কিন্তু বিভিন্নজনে এই ধৰণৰ ক্ষেত্ৰত কোৱা হৈছে শেহতীয়া তেনেকুৱা এটা ঘটনা ঘটি গৈছিলে গুৱাহাটীতে তেনেকুৱা এটা ঘটনা এগৰাকী ব্যক্তি হঠাৎ তেওঁৰ শৰীৰত অক্সিজেনৰ পৰিমাণ কমি গৈছিল আৰু তেওঁ ঘপককৈ তেওঁ মৃত্যুক আঁকোৱালি লৈছিল এই ক্ষেত্ৰত এই যুৱকজনৰ ক্ষেত্ৰতো অক্সিজেনৰ মাত্ৰা কমি গৈছিল নে চিকিৎসকৰ পৰা আপুনি কি জানিব পাৰিছে
হয় নিশ্চয়কৈ গীতাশ্রী, যিহেতু তেখেতৰ উশাহ লোৱাত কষ্ট হৈছিলে, উশাহ লোৱাত কষ্ট হোৱাৰ বাবে তেওঁক যাবতীয় অক্সিজেন দিয়াৰ পৰা নেবুলাইজ কৰাৰ পৰা সেই কামখিনি আজি পুৱাৰ ভাগত চিকিৎসকে কৰিছিলে। কৰাৰ পিছত মই পুনৰবাৰ ক'ব বিচাৰিছোঁ যে চিকিৎসকসকলে তেওঁৰ স্বাস্থ্যৰ অৱস্থা সুস্থিৰ কৰি তুলিছিলে আৰু যুৱকজন সুস্থিৰ অৱস্থাত আছিলে। কিন্তু তাৰ পিছৰ পৰ্যায়ত দুপৰীয়া 12 বজাৰ পিছত তেখেতৰ স্বাস্থ্যৰ পুনৰ অৱনতি ঘটে, অৰ্থাৎ শৰীৰত অক্সিজেনৰ পৰিমাণ কমি যায়, কমি গৈ তেখেত মৃত্যুমুখত পৰে। গতিকে ইয়াকে লৈ চিকিৎসকসকলো সচকিত হৈ পৰিছে, কিয়নো এনেধৰণৰ ঘটনা জে এম চি এইচত প্ৰথম, চিকিৎসকসকলৰ বাবে প্ৰথম। কিয়নো যোৰহাটত আজিৰ তাৰিখলৈকে গীতাশ্ৰী মুঠ 343 গৰাকী COVID-19 পজিটিভ ৰোগী আক্ৰান্ত হৈছে, অৰ্থাৎ জে এম চি এইচলৈ আহিছে। আৰু ইয়াৰ ভিতৰতে এতিয়ালৈকে বৰ্তমান এক্টিভ কেচেছ আছে 125 গৰাকী, আৰু 125 গৰাকীৰ ভিতৰত বৰ্তমান জে এম চি এইচত চিকিৎসাধীন হৈ আছে 68 গৰাকী। অৰ্থাৎ যিমান আক্ৰান্ত ৰখাইছো এইখিনিতে, গৌতম, গোলাঘাটৰ পৰা এনেকুৱা ধৰণৰ খবৰ এটা আহিছে। গোলাঘাটত হঠাৎ মৃত্যু ঘটিল এগৰাকী যুৱকৰ। জ্বৰ কাহত আক্ৰান্ত হৈছিল যুৱকজন, উত্তম দাস বুলি জানিব পৰা গৈছে, আৰু দেওবাৰে পুৱাৰ ভাগত ভৰ্তি হৈছিল চিকিৎসালয়ত। গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ পৰা উন্নত চিকিৎসাৰ বাবে জে এম চি এইচলৈকে প্ৰেৰণ কৰা হৈছে, কিন্তু যোৰহাটলৈ নিয়াৰ পথতে, জে এম চি এইচলৈ নিয়াৰ পথতে মৃত্যু ঘটিছিল যুৱকজনৰ। গোলাঘাট নৰাগাঁও মাধৱপুৰত ঘৰ হৈছে আচলতে উত্তম দাসৰ, আৰু যোৱা কিছুদিনৰে পৰা তেওঁ জ্বৰ কাহত আক্ৰান্ত হৈ আছিল। চিকিৎসকৰ পৰামৰ্শ লৈ ঘৰতে আছিল, চিকিৎসা কৰিছিল, আৰু 7 জুলাইত আনকি তেওঁৰ স্বাব সংগ্ৰহ কৰা হৈছিল। এই পৰ্যন্ত কিন্তু যুৱকজনৰ স্বাব পৰীক্ষাৰ ফলাফল অহা নাই, আৰু যুৱকজনৰ এনে অস্বাভাৱিক মৃত্যুৱে আতংকিত কৰি তুলিছে গোলাঘাটবাসীক। এই খবৰটো আচলতে কোভিড পজিটিভ আছিল নে নাই সেয়া আমি কিছু সময় পিছত হয়তো গম পাম গোলাঘাটৰ এই ঘটনাটোত। কিন্তু দেখা গৈছে যে কৰোণা ভাইৰাছৰ ফলত যিধৰণৰ বাতৰিবোৰ শেহতীয়াকৈ আহি আছে, অক্সিজেনৰ মাত্ৰা কমি যায় দেহত, আৰু হয়তো এটা সময়ত কোভিড-19 যিকোনো এগৰাকী সুস্থ মানুহৰ ক্ষেত্ৰতো এটা ভয়ানক ৰূপ ল'ব পাৰে, মাত্ৰ হয়তো সময়ৰ ইফাল সিফাল। গৌতম, হয় নিশ্চয়কৈ গীতাশ্ৰী, তেনে ধাৰণাৰ বৰ্তমান সৃষ্টি হৈছে। কিয়নো মই পুনৰবাৰ ক'ব বিচাৰিছোঁ যে ইয়াৰ আগলৈকে সকলোৱে বিশেষ চিন্তা কৰা নাছিলে, কিয়নো যিমান সংখ্যক ৰোগী কোভিড-19 পজিটিভ হৈ জে এম চি এইচলৈ গৈছিলে, চিকিৎসাৰ বাবে গৈছিলে, তাৰ 95% অধিক লোকেই আছিলে এ চিম্পটমেটিক, অৰ্থাৎ তেওঁলোকৰ শৰীৰত কোনো কোভিড-19 লক্ষণ নাছিলে আৰু তেওঁলোকক বিশেষ কোনো চিকিৎসা প্ৰদানো কৰিবলগা হোৱা নাছিলে। আৰু এনে ৰোগীও আছিলে যি এডমিট হোৱাৰ দুদিনৰ পিছতে তেওঁলোকৰ পৰীক্ষা কৰা হয়, কোভিড-19 নিগেটিভ ফলাফল আহে, তেওঁলোক পুনৰ ঘৰলৈ যাব পাৰিছিলে। মই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যে যি বৰ্তমান এক্টিভ কেচেছ আছে 125টা, তাৰ ভিতৰতে 343টা জন লোক বৰ্তমান যোৱাটো আক্ৰান্ত হৈছিলে, তাৰ ভিতৰত 125 গৰাকীহে বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে, আৰু তাৰে ভিতৰতে আকৌ অধিকাংশ হৈছে যি যোৰহাটৰ সেনাবাহিনী বা বায়ু সেনাবাহিনীৰ যি আস্থান আছে তাৰ তেনে সেনাবাহিনীৰ লোকসকলো বহু পৰিমাণে আছিলে। কিন্তু আজি যিটো ঘটনা, সেই ঘটনাটোক লৈ সকলো চিন্তিত হৈ পৰিছে যে লোকজনৰ, যুৱকজনৰ কোনো অন্য ৰোগত আক্ৰান্ত হৈ আছিল নেকি, বা কোনো অন্য ৰোগত সংক্ৰমণৰ ফলত তেখেতৰ স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটি মৃত্যু হ'ল নেকি। কিন্তু এতিয়ালৈকে তেনেধৰণৰ কোনো ফলাফল চিকিৎসকসকলে লাভ কৰা নাই, অৰ্থাৎ কোভিড-19 আক্ৰান্ত হৈ অক্সিজেনৰ পৰিমাণ কমি গৈ যুৱকজনৰ মৃত্যু হোৱা বুলি এই মুহূৰ্তলৈকে চিকিৎসকসকলে ভাবি ল'বলৈ বাধ্য হৈছে। কিন্তু তাৰ মাজতে দুটামান ভাল খবৰ আছে গীতাশ্ৰী, যোৰহাটবাসীৰ বাবে, জে এম চি এইচৰ বাবে। কিয়নো আজি 25টা ভেণ্টিলেটৰ জে এম চি এইচৰ বাবে চৰকাৰে আগবঢ়াইছে, স্বাস্থ্য বিভাগে আগবঢ়াইছে, আৰু তাৰ লগতে এটা নতুন কোভিড-19 পৰীক্ষা কৰাৰ বাবে এটা নতুন মেচিন জে এম চি এইচে লাভ কৰিছে। আৰু তাৰ লগতে জে এম চি এইচৰ যিসকল চিকিৎসাকৰ্মী আছে তেওঁলোকক আমি দেখিবলৈ পাইছোঁ যে যেতিয়া কেইবাগৰাকী চিকিৎসক আক্ৰান্ত হৈছিলে, কালি পুনৰ 3 গৰাকী ইণ্টাৰ্ণ আক্ৰান্ত হৈছে, ইণ্টাৰ্ণ চিকিৎসক আক্ৰান্ত হৈছে, তাৰ লগতে 3-4 গৰাকী চিকিৎসাকৰ্মী পুনৰ কোভিড-19 পজিটিভ ফলাফল আহিছে। গতিকে তাৰ বাবে যি এণ্টিজেন ডিটেকশ্যন, যি পৰীক্ষা কোভিড-19 বাবে, যি ৰেপিড টেষ্ট, সেই ৰেপিড টেষ্টৰ বাবে ইতিমধ্যে কিটসমূহ জে এম চি এইচলৈ স্বাস্থ্য বিভাগে প্ৰেৰণ কৰিছে, আৰু এতিয়াৰ পৰা জে এম চি এইচলৈ ধন্যবাদ জ্ঞাপন কৰিম। গৌতম, আপুনি আটাইখিনি কথা জনালে যে কি ধৰণে যুৱকজনৰ মৃত্যু হ'ল আৰু কি ধৰণে জে এম চি এইচত নতুন কিছু ভেণ্টিলেশ্যনৰ বা আন কিছু ব্যৱস্থা মেচিন পাত্ৰ অনা হৈছে। বিদায় লৈছোঁ আপোনাৰ পৰা, আৰু বিৰতি এটা লোৱাৰ সময় হৈছে। বিৰতি এটা লওঁ, কিন্তু বিৰতিৰ পূৰ্বে জনাই থওঁ যে বিৰতিৰ পিছত লৈ আহিম এগৰাকী বিধায়কে কি ধৰণে টি কেচুৱা ঘৰৰ ভিতৰৰ পৰা পানীৰ মাজেৰে লৈ আনিলে, নাও তুলিলে আৰু তাৰপিছত আন ঠাইলৈ ৰাওনা হ'ল, সেই উদ্ধাৰ অভিযান আমি দেখুৱাম এটা বিৰতিৰ পিছতে। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। এবুকু পানী ফালি ফালি বিধায়ক মৃণাল শইকীয়াৰ যাত্ৰা। এবাৰ টানিছে কলৰ ফুৰ, আনবাৰ উঠিছে SDRFৰ নাৱত। বানৰ সময়ত খুমটাইৰ বিধায়কৰ এই তৎপৰতা, বন্ধ হৈছে নিউজ18ৰ কেমেৰা। এবুকু পানীত বিধায়ক মৃণাল শইকীয়া।
টানিছে কলৰ ভূৰ ঠিক আছে শুধিম গোটাই আনিছে ঘৰৰ ভিতৰৰ সম্পদবোৰ ক'লে বিধায়কৰ ঘৰত পানী সোমাল নেকি বিধায়ক মৃণাল শইকীয়া বানৰ মাজত খুমটাই সমষ্টিৰ নৈপৰীয়া ৰাইজক উদ্ধাৰৰ বাবে এছ ডি আৰ এফৰ লগত দেওবাৰে অভিযান চলালে বিধায়ক মৃণাল শইকীয়া পানীৰ মাজত আবদ্ধ হৈ পৰা শিশু মহিলাক উদ্ধাৰ কৰিলে বিধায়কগৰাকীয়ে ইয়াত দিছৈ আমাৰ দুখন নদী আছে দিছৈ আছে আৰু ইফালে ব্ৰহ্মপুত্ৰ আছে দুই তিনি কিলোমিটাৰ কিন্তু এইবাৰ ইমানেই পানী বাঢ়িছে যে দিছৈ ব্ৰহ্মপুত্ৰ এতিয়া একেলগে কোনখন দিছৈ কোনখন ব্ৰহ্মপুত্ৰ ধৰিব নোৱাৰি আৰু বহুত মানুহ আমাৰ য'তে ত'তে আবদ্ধ হৈ আছে আজি যিমান পাৰোঁ আমি ৰাতিপুৱাৰ পৰা উদ্ধাৰ কাৰ্য চলাই আছোঁ এতিয়া এই দেখিছে আপুনি শিশু মাক বায়েক তেওঁলোকক ঘৰ এটাত আবদ্ধ হৈ আছিল তেওঁলোকক এইমাত্ৰ ইয়াৰ পৰা উদ্ধাৰ কৰিছোঁ আৰু বহু মানুহক উদ্ধাৰ কৰি আছোঁ এতিয়াও বহু মানুহ ঘৰে ঘৰে আবদ্ধ হৈ আছে গৰু ছাগলীবিলাক আবদ্ধ হৈ আছে ছাগলীবিলাকো আমি উদ্ধাৰ কৰিছোঁ ক্ৰমাগতভাৱে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে প্লাৱিত কৰিছে গোলাঘাট জিলাৰ শতাধিক গাঁও ভয়ংকৰভাৱে বৃদ্ধি পোৱা লুইতৰ পানীয়ে ডেৰ গাঁৱৰ 50খনৰো অধিক গাঁও প্লাৱিত কৰিছে ডেৰগাঁৱৰ ব্ৰহ্মপুত্ৰ কাষৰীয়া লেমচাপৰি চমুৱা শলাবুৱা শ্ৰীহতিকা নতুন চাপৰিকে আদি কৰি 50খনৰো অধিক গাঁও এতিয়া বানৰ কবলত ইফালে ডেৰগাঁৱৰ নেউলগাঁৱৰ মথাউৰি বিচ্ছিন্ন হোৱাৰ আশংকা দেখা পোৱা গৈছে মথাউৰি ছিগিলে ডেৰগাঁৱৰ শতাধিক গাঁও বানত বুৰ যোৱাটো একেবাৰে নিশ্চিত গোলাঘাটৰ পৰা ইউনুচ আলী নিউজ 18 হোম নৰ্থ ইষ্ট আৰু এয়া বিধায়কগৰাকীয়ে উদ্ধাৰ অভিযান নিজে নামি পৰি পানীত চলাইছে আৰু এই মুহূৰ্তলৈকে গোটেই অসমত 24খনকৈ জিলা বান আক্ৰান্ত তাত আছে বা 24খনকৈ জিলা প্ৰভাৱিত হৈছে ধেমাজি জোনাই আৰু চিচি বৰগাঁও এইকেইটা ৰাজচক্ৰ অন্তৰ্গত যি এলেকা আছে এইখিনি প্ৰভাৱিত হৈছে আৰু প্ৰায় 300 গাঁও ধেমাজিত পানীৰ তলত এতিয়া আৰু অধিক ধেমাজিৰ বিষয়ে জনাব গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁয়ে হয় এই মুহূৰ্তত আমি উপস্থিত আছোঁ জীয়াঢল নদীৰ পাৰত আৰু জীয়াঢলৰ পাৰত যদি জীয়াঢলৰে যিহেতু ইতিমধ্যে ধেমাজি বিভিন্ন পশ্চিম ধেমাজি প্ৰায় 50খনতকৈ অধিক গাঁও প্লাৱিত কৰিছে সমান্তৰালকৈ যদি চোৱা যায় ধেমাজিৰ গোগামুখৰ পৰা জোনাই পৰ্যন্ত বৰ্তমান ধেমাজি জিলাখনত প্ৰায় 385খন গাঁও আজিৰ দিনটোলৈকে প্লাৱিত হৈছে এতিয়াও বিপদসীমাৰ ওপৰে বৈ আছে ব্ৰহ্মপুত্ৰ নদী আৰু ব্ৰহ্মপুত্ৰ ইতিমধ্যে যোৱাকালি যিহেতু চিচিমুখত ধেমাজি চিচিমুখৰ যি আচলতে বাঘভেটাত যিহেতু যথেষ্ট তাত আচলতে চাপৰ সৃষ্টি কৰিছে আৰু যিকোনো মুহূৰ্ততে যিহেতু সেই অঞ্চলৰ লোকসকল যিহেতু হস্তম হৈ আছে মথাউৰি চিঙিনিয়াৰ ভয় আশংকা তেওঁলোকে পাৰ কৰিছে আৰু যদি এটা কথা ক'ব লাগিব যে ধেমাজি জিলাখনৰ যি আচলতে প্ৰায় 130,000 লোক বৰ্তমান যিহেতু এই বানপানীত আক্ৰান্ত হৈছে আৰু জোনাই মহকুমাৰ যিহেতু তিনিটাকৈ স্থানত 3খনকৈ যিহেতু বিদ্যালয় বন্ধ আছে 3খনকৈ বিদ্যালয়ত প্ৰায় 400গৰাকী লোকক যিহেতু আশ্ৰয় দিয়া হৈছে আৰু তেওঁলোকে আশ্ৰয় শিবিৰত আছে আৰু ক'ব লাগিব যে যিহেতু পশুধনৰ বা যিসমূহ খাদ্য সংকট দেখা দিছে আৰু বানৰ যি পৰিস্থিতি অধিক যিহেতু ভয়াৱহ হৈ পৰিছে যিহেতু যোৱা প্ৰায় এটা মাহ ধৰি বৰষুণ অব্যাহত আছে আৰু বৰষুণ দি থকাৰ ফলত এতিয়া ফেনে ফুটুকাৰে বাঢ়ি আহিছে সমগ্ৰ যিসমূহ পাহাৰীয়া আচলতে নৈসমূহ যিহেতু ব্ৰহ্মপুত্ৰ যি নৈ উপনৈসমূহ যিটো এতিয়া ফেনে ফুটুকাৰে বাঢ়ি আহিছে ধেমাজি জিলাৰ যিটো বান পৰিস্থিতি যদি চোৱা যায় ধেমাজি জিলাৰ যোৱা এটা পষেকত যিহেতু যদি বান পৰিস্থিতি যিহেতু যথেষ্ট আচলতে কম পৰিমাণৰ আছিল যদিও যোৱা কেইটা দিনত কিন্তু অধিক আচলতে গাঁও নিতৌ আচলতে ন গাঁও প্লাৱিত হৈছে আৰু বিভিন্ন আচলতে গড়কাটনি বিভাগৰ যিসমূহ নতুনকৈ নৱনিৰ্মিত যিসমূহ আচলতে বাট পথ আছিলে সেইসমূহ কালভাৰ্ট আছিলে সেইসমূহ ইতিমধ্যে প্ৰায় বানপানীয়ে নষ্ট কৰি পেলাইছে আৰু যদিহে এনেধৰণে যিহেতু বৰষুণ অব্যাহত থাকে ধেমাজি অনাগত দিনকেইটাত কিন্তু ধেমাজি বান পৰিস্থিতি অতি অধিক ভয়াৱহ হৈ পৰিব পাৰে চি চি টিভি কেমেৰাৰ যি মথাউৰি আছে সেই মথাউৰিৰ প্ৰতি ভাবুকি যিহেতু কঢ়িয়াই আছে আৰু যিকোনো মুহূৰ্ততে সেই মথাউৰি ছিঙিব পাৰে যিহেতু তাত দুৰ্বল মথাউৰি আৰু সেই দুৰ্বল মথাউৰি যদি তাত ছিঙি নিয়ে তেনেহ'লে কিন্তু ধেমাজি মাছ খোৱাৰ লগতে ঢকুৱাখানা মহকুমাৰো কিন্তু ৰিপৰ্ট আমাৰ সাংবাদিক মন বিকাশে জনালে যে প্ৰায় 350ৰো অধিক গাঁও এতিয়া জলমগ্ন হৈ আছে আৰু এই ধৰণে ধেমাজিৰ লগতে আন
বিভিন্ন ঠাইত এতিয়া পানীৰ কবলত আৰু পানীৰ প্ৰভাৱ যথেষ্ট বাঢ়িছে। তাত ৰাইজৰ হাৰাশাস্তি হৈছে, হাহাকাৰ অৱস্থা, তেওঁলোক যথেষ্ট কষ্টত, ক'ৰবাত নহয় ক'ৰবাত কোনোমতে থিতাপি লৈ আছে। এডোখৰ ওখ ঠাই পোৱাৰ লগে লগে আকৌ আমি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট লৈ আহিম আন ঠাইৰ পৰা, কিয়নো এতিয়ালৈকে 24খন জিলা আছে পানীৰ তলত আৰু বা পানীৰ তলত 24খন জিলা প্ৰভাৱিত হৈছে। কিন্তু তাৰ মাজতে আন কেতবোৰ খবৰ লৈ আগবাঢ়িছোঁ। কৰোণাই জেলৰ পৰা বাহিৰলৈ আনিলে কৃষক নেতা অখিল গগৈ, কাৰাবান্দী অখিল গগৈ এতিয়া জি এম চি এইচত চিকিৎসাধীন। কৰোণাত আক্ৰান্ত হোৱাৰ পিছতে অখিলৰ চিকিৎসাৰ বাবে গঠন কৰা হৈছে 5-জনীয়া বোৰ্ড। আশংকা কৰাটো এই সত্য হল, অখিল গগৈ কোভিড পজিটিভ। পজিটিভ নেগেটিভ, নেগেটিভ পজিটিভ, সব খেলি মেলি। অখিল গগৈৰ আত্মীয় স্বজনৰ অভিযোগ, অখিল গগৈৰ স্বাস্থ্যৰ নামত চৰকাৰে খেলিছে লৰা ধেমালি। সকলোৰে কোভিড টেষ্ট স্থানীয়ভাৱে কৰা হৈছে, কিন্তু অখিলৰ স্বৰ নমুনা দিল্লীলৈ প্ৰেৰণ কৰাৰ অৰ্থ কি? ফেচবুকত প্ৰশ্ন এইগৰাকী যুৱতীৰ। পজিটিভ নিগেটিভ, নিগেটিভ পজিটিভ, প্ৰথম অৱস্থাত ধৈৰ্য কোঁৱৰ বিতু সোণোৱাল আৰু অখিল গগৈৰ স্বাব টেষ্ট একে সময়তে লোৱা হৈছিল, কিন্তু দুজনৰ ফলাফল সোনকালে আহিল আৰু দুইজনৰ পজিটিভ আহিল। কিন্তু অখিল গগৈ স্বাব টেষ্টৰ ফলাফলৰ কাৰণে পুনৰ দিল্লীলৈ পঠাব লগা হ'ল। সেইটো অসমৰ ৰাইজৰ বাবে এটা চিন্তনীয় বিষয়। কিয় পঠাব লগা হ'ল? তেওঁৰ কি বেলেগ ধৰণৰ কৰোণা হৈছে নেকি, বেলেগ ধৰণৰ বেমাৰ হৈছে নেকি যাৰ কাৰণে তেওঁৰ পৰীক্ষাৰ কাৰণে দিল্লীলৈ পঠাব লগা হ'ল? দিল্লীৰ পৰা কিন্তু নিগেটিভ আহিল দেই। স্বাব টেষ্ট পুনৰবাৰ কাৰাগাৰত লোৱা হৈছিল। স্বাব টেষ্ট তেনে কি লৈছিল মই নাজানো, কিন্তু পুনৰবাৰ পৰীক্ষা কৰা হৈছিল য'ত পজিটিভ বুলি ওলাইছে। কিন্তু সেই খবৰটো জেল কৰ্তৃপক্ষই পৰিয়ালবৰ্গক জনোৱা নাই। অধিবক্তাই ফোন কৰি খবৰ লওঁতেহে কৈছে যে তেওঁৰ পজিটিভ ওলাইছে। স্বাস্থ্য বিভাগৰ মতে অখিল গগৈ কোভিড 19ৰ এছিম্পটমেটিক। অখিলৰ কোনো ধৰণৰ ৰোগৰ লক্ষণ নাই, কোনো ধৰণৰ স্বাস্থ্যৰ জটিলতা নাই, কেৱল আঁঠুৰ অলপ বিষ আছে। আঁঠুৰ বিষৰ বাবে অৰ্থোপেডিকৰ চিকিৎসকে চোৱা চিতা কৰিব অখিলক। অখিলৰ স্বাস্থ্য তদাৰকৰ বাবে গঠন কৰি দিয়া হৈছে বিশেষ কমিটি। জি এম চি এইচৰ সৈতে লগ লাগি এই বিশেষ কমিটিয়ে চোৱা চিতা কৰিব অখিল গগৈৰ স্বাস্থ্য। আনহাতে অখিলৰ দুই সতীৰ্থ কোভিড পজিটিভ ধৈৰ্য কোঁৱৰ আৰু বিতু সোণোৱালো ক্ৰমাৎ সুস্থ হৈ পৰিছে। এই মন্তব্য স্বাস্থ্য বিভাগৰ। ৰাতিপুৱা যেতিয়া চাইছোঁ 97.6, ইনফেক্ট ৱেন হি গট এডমিটেড ইয়েষ্টাৰডে অলছো হি ডিডন্ট হেভ এনি। ধৈৰ্য কোঁৱৰ যেতিয়া আহিছিল তেখেতৰ অকণমান কাঁহ আৰু গা বিষ আছিল। এতিয়া আজি তেখেতক এভৰি 8 hours আমাৰ ডক্টৰে চাই আছে, টীমটোৱে চাই আছে। আজি যেতিয়া ৰাতিপুৱা চাইছে হি ইজ পাৰফেক্টলি নৰ্মেল চেচুৰেছে। আৰু বিতু সোণোৱালৰ একো প্ৰব্লেমেই নাই চেন্স এডমিশ্যন, অনলি ডেট হি ইজ কোভিড পজিটিভ। লক্ষণীয়ভাৱে অখিলৰ কোভিড পজিটিভৰ খবৰ দিয়া নহ'ল খুদ পৰিয়ালক। এগৰাকী অধিবক্তাৰ যোগেদিহে হেনো অখিলৰ ৰোগৰ খবৰ পালে অখিল পত্নীয়ে। এইফালে অখিল কোভিড পজিটিভ বুলি নাজানে খুদ অখিল মাতৃয়ে। কাৰাগাৰত অখিল গুৰুতৰভাৱে অসুস্থ হৈ পৰাৰ পিছতেই অধিক চিন্তিত হৈ পৰিছিল অখিলৰ বৃদ্ধা মাতৃ। পুত্ৰ অখিলৰ চিন্তাত বিচনাখনতেই শুই চকুলো টুকি সময় পাৰ কৰিছে বৃদ্ধা মাতৃগৰাকীয়ে। অখিল কোভিড পজিটিভ বুলি গম পালে স্বাস্থ্যৰ অধিক অৱনতি ঘটিব বুলি আশংকা কৰি গাঁওবাসীয়ে মাতৃক দিয়া নাই খবৰ। কিন্তু পূৰ্বে ওলোৱা খবৰতেই মানসিকভাৱে ভাগি পৰা অখিল মাতৃ প্ৰিয়তা গগৈৰ দাবী, পুত্ৰক মুক্তি দিয়ক ৰাজ্য চৰকাৰে। ইফালে অখিল গগৈ কোভিড আক্ৰান্ত হোৱাৰ পিছতেই দেওবাৰে অখিল গগৈৰ গৃহত উপস্থিত হৈ অখিল মাতৃৰ স্বাস্থ্যৰ বুজ ল'লে স্থানীয় বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে। কোভিডক লৈ পেলাই তেখেতৰ ইতিমধ্যে নিগেটিভ পজিটিভ খেল যিটো কৰি আছে এইটো পোহৰলৈ আহিব। এই বিজেপি চৰকাৰে যে দমন নীতিৰে হিটলাৰী শাসন চলাইছে এইটো পোহৰলৈ আহিব মোৰ দৃঢ় বিশ্বাস। অখিল গগৈৰ স্বাস্থ্য তথা কাৰাবন্দিত্বক লৈ ইতিমধ্যে উদ্বিগ্ন হৈ পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন শ্ৰেণীৰ লোক। মৰাণত অখিল গগৈকে ধৰি তিনিওগৰাকী কৃষক মুক্তিৰ নেতাৰ আশু আৰোগ্য কামনাৰে নামঘৰত ভাগৱত পাঠ কৰিলে স্থানীয় নচাওদাং গাঁৱৰ ৰাইজে। কেৱল ভাগৱত প্ৰাৰ্থনাই নহয়,
অখিল গগৈক বিনা চৰ্তে মুক্তিৰ দাবীত ৰাজ্যত ঠায়ে ঠায়ে অব্যাহত আছে প্ৰতিবাদো। বঙাইগাঁৱত কৃষকমুখী সংগ্ৰাম সমিতিৰ সদস্যসকলে অখিল গগৈসহ কাৰাবন্দী তিনি নেতাৰ মুক্তিৰ দাবীত এইদৰেই উত্তপ্ত কৰি তুলিলে অঞ্চল। আমি অধৈৰ্য হৈছো, আমি ৰব পৰা নাই। বঙাইগাঁৱত লকডাউন চলি আছে, 44 চলি আছে, তথাপিও আমি ওলাই আহিব লগা হৈছে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আপুনি শুনিলক, 21 আহি আছে আৰু অসমৰ ৰাইজ এতিয়া ওলাব। অখিল গগৈ ডাঙৰীয়া আজি দুশ দিন ধৰি কাৰাগাৰত আছে। সামান্য যদি মানৱীয়তা আছে, সামান্য যদি মানৱীয়তা আছে, অতি সোনকালে আমাৰ চাৰিজন সতীৰ্থক উলিয়াই দিয়ক। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এইখিনিতে সময় হৈছে আন এটা চমু বাণিজ্যিক বিৰতিৰ। স্বাগতম। বিগ বি অমিতাভ বচ্চন কোভিড 19 পজিটিভ। অমিতাভ বচ্চনৰ পুত্ৰ অভিষেক বচ্চনো কোভিড 19 পজিটিভ। ইফালে পত্নী অভিষেকৰ পত্নী ঐশ্বৰ্য ৰায়, অভিনেত্ৰী ঐশ্বৰ্য ৰায় আৰু কণমানি জীয়ৰী আৰাধ্যা বচ্চনো কোভিড 19 পজিটিভ। অমিতাভ বচ্চনৰ অৱস্থা বৰ্তমান সুস্থিৰ বুলি জানিব পৰা গৈছে, কিন্তু তাৰ লগতে অমিতাভ বচ্চনৰ বাসগৃহ আজি চেনিটাইজ কৰিছে বিএমচি আৰু জলসা লগতে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। অৱশ্যে ইয়াৰ লগতে জনাম যে জয়া বচ্চন কিন্তু কোভিড নিগেটিভ, তেওঁৰ দেহত ধৰা পৰা নাই কোভিড নাইণ্টিনৰ ভাইৰাছ, কৰোণা ভাইৰাছৰ অৱস্থিতি। আৰু ইফালে অনুপম খেৰক বাদ দি তেওঁৰ ভাতৃ মাতৃও আক্ৰান্ত হৈছে কৰোণা ভাইৰাছ। বলিউডত কোভিডৰ কাল ছায়া। বচ্চন পৰিয়ালত বিগ বি জুনিয়ৰ বচ্চনৰ পিছত ঐশ্বৰীয়া আৰাধ্যাৰ দেহলৈও কোভিডৰ সংক্ৰমণ। শনিবাৰে মেগাষ্টাৰ অমিতাভ বচ্চনৰ দেহত পোৱা হৈছিল কোভিড পজিটিভ। ইয়াৰ পিছতেই তেওঁক মুম্বাইৰ নানাৱতী হাস্পতালত ভৰ্তি কৰোৱা হয়। নিজৰ কোভিড আক্ৰান্ত হোৱাৰ তথ্য নিজেই সদৰি কৰিলে বিগ বিয়ে। I am wanting to talk to all the doctors, nurses and the staff at Nanavati Hospital for their tremendous work that you're doing in these very trying circumstances. Abhi haal hi mein maine Twitter pe ek Surat, Gujarat mein Surat mein ek billboard laga hua tha jisme likha tha ki aapko maloom hai mandir kyun band hai, kyunki bhagwan jo hai safed coat pehenkar hospitalon mein kaam kar rahe hain. आप जितने भी डॉक्टर्स, नर्सेस और जितने भी हॉस्पिटल्स में काम कर रहे हैं, आप सब में एक ईश्वर का रूप है। आप सब इतनी मेहनत के साथ इंसानियत के लिए काम कर रहे हैं। आप जीवनदायी बन गए हैं आप, और मैं आप लोगों को हाथ जोड़कर आपकी सराहना करता हूं, नतमस्तक हूं मैं आपके साथ। बहुत ही सराहनीय काम हो रहा है, और आप ना होते तो न जाने इंसानियत कहां जाती। ये दिन थोड़े से निराशजनक है। दे आर ट्राइंग टाइम्स, एवरीवन इज बीइंग वर्क्ड टू देयर एब्सोल्यूट लिमिट्स। डू नॉट डिस्पेयर, डू नॉट पैनिक, वी आर ऑल टुगेदर इन दिस, वी आर ऑल वर्किंग टुगेदर, एंड वी होप एंड विश दैट वेरी सून वी शैल कम आउट ऑफ दीज एक्सट्रेनियस सर्कमस्टेंसेस। ইয়াৰ পিছতেই বচ্চন পৰিয়ালৰ উত্তৰাধিকাৰী অভিষেক বচ্চন, ঐশ্বৰীয়া ৰায় আৰু তেওঁলোকৰ কন্যা আৰাধ্যা বচ্চনৰ দেহতো পোৱা হ'ল কোভিডৰ অৱস্থিতি। মহাৰাষ্ট্ৰ চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী ৰাজেশ টোপে সদৰি কৰে তেওঁলোকৰ কৰোণা আক্ৰান্ত হোৱাৰ তথ্য। ইফালে অনুপম খেৰৰ পৰিয়ালতো কৰোণাৰ সন্ত্ৰাস। অনুপম খেৰক বাদ দি অভিনেতাগৰাকীৰ পৰিয়ালৰ আটাইৰে দেহত পোৱা হৈছে কোভিড পজিটিভ। ছ'চিয়েল মিডিয়াত অনুপম খেৰে নিজে সদৰি কৰিলে এই কথা। অভিনেত্ৰী ৰেখাৰ ঘৰৰ ছিকিউৰিটি গাৰ্ডৰ দেহত ধৰা পৰিছিল কৰোণা পজিটিভ। ইয়াৰ পিছতেই ৰেখাৰ বাংলো ছিল কৰাৰ লগতে বাংলোৰ বাহিৰতো কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হয়। ইয়াৰ পূৰ্বে কৰণ জোহৰ, জাহ্নৱী কাপুৰ আৰু আমিৰ খানৰ ষ্টাফৰ দেহতো পোৱা হৈছিল কোভিডৰ অৱস্থিতি। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এতিয়া পুনৰ বানপানীৰ খবৰ লৈ আগবাঢ়িছোঁ। বানপানীৰ আমি জনাই গৈছোঁ যে 24খন জিলা বৰ্তমান প্ৰভাৱিত হৈছে শেহতীয়া বানত। আৰু ৰাজ্যত শেহতীয়া বানত এতিয়ালৈকে 44গৰাকীকৈ লোকে প্ৰাণ হেৰুৱাইছে। ব্ৰহ্মপুত্ৰ কেইবাঠাইতো বিপদসীমাৰ ওপৰেদি পানী বৈ আছে ব্ৰহ্মপুত্ৰৰ। গহপুৰৰ খবৰ আপোনালোকক জনাব আমাৰ গহপুৰৰ সাংবাদিক পলাশ ফুকনে।
হয় গহপুর দক্ষিণাঞ্চলত এই নিশার ভাগতো কিন্তু ব্রহ্মপুত্রর বান তীব্র গতিত বৃদ্ধি পাই আছে গহপুরের দক্ষিণাঞ্চলের প্রায় দশটা পঞ্চায়েত ইতিমধ্যে জলমগ্ন হয়ে পড়েছে ষাঠি সত্তর গাঁৱৰ বর্ণাঢ্য এক প্রকার হাহাকার অবস্থার সৃষ্টি হয়েছে তেওঁলোকৰ মাজত কিয়নো নিজের আপন ঘরখনত বর্তমান পানী সোমাই পড়েছে যার ফলস্বরূপে আপন ঘরখন এর আশ্রয় শিবিরে ঢাপলি মেলি আহিবলগা হয়েছে আর ইয়ার প্রতি লক্ষ্য রাখি গহপুর প্রশাসনে দুটা অস্থায়ীভাবে আশ্রয় শিবির ইতিমধ্যে স্থাপন করেছে তাদের বালিদান দ্বিতীয় উচ্চতর মাধ্যমিক বিদ্যালয় আর আনটি হয়েছে দাঁতকলার যে সাপ্তাহিক বজার এই বজার গৃহ ইতিমধ্যে আশ্রয় গ্রহণ করে আছে প্রায় সত্তর আশিটা পরিয়ালে প্রায় তিনশো লোক ইতিমধ্যে বর্ণাঢ্য শিবিরত আছে আর মই বর্তমান উপস্থিত আছো জুতিয়াগড়া উচ্চতর মাধ্যমিক বিদ্যালয়ের বর্ণাঢ্য শিবিরত এই মুহূর্তে মই ভিডিও ব্যবস্থা দেখাবলৈ অনুরোধ করেছি এর নিশার ভাগর দৃশ্য এনেদরে লঘু আহার খাই আছে বর্তমান এক দুঃখের ছবি বলে কবলে মই করুণ ছবি কিয়নো নিজের আপন ঘরখন এনেদরে এড়ি আহি আশ্রয় শিবিরত আশ্রয় গ্রহণ করবলগীয়া হয়েছে কণ কণ শিশুসকল দেখাইছো ক্যামেরাত আসলে এনেদরে শিশুসকল বহি আছে পকাত কব লাগবে নিজের আপন ঘরখন এড়ি অহার দুঃখ হয়তো বর্ণাঢ্যসকলকে কোনে ভালকে বুঝব বর্ণাঢ্যসকলের চকুত এই মুহূর্তত আমি চকু সেমেকা দেখা পাইছো কিন্তু আপন ঘরখন এড়ি এনেদরে আশ্রয় শিবিরত মাটি বালি আসলে বহি থাকবলগীয়া হয়েছে তেওঁলোকৰ বাবে কেনেদৰে কি খাদ্য যেহেতু এতিয়া নিশা গজি হয়ে আহিছে খাদ্যৰ বাবে কেনেকুৱা কি ব্যৱস্থা কৰিছে আমাৰ চি আৰ চি চিৰ বিষয়ববীয়া আছে দাদা কওকচোন এইসকল লোক এতিয়া নিশা যিহেতু খাদ্য খাবৰ সময় হৈছে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে হয় আমাৰ প্ৰশাসনৰ ফালৰ পৰা এতিয়াও উদ্ধাৰ কাৰ্য অব্যাহত আছে এন ডি এফৰ গৈ ইতিমধ্যে উদ্ধাৰ কাৰ্য চলাই আছে নিশাৰ ভাগতে এতিয়া উদ্ধাৰ কাৰ্য অব্যাহত আছে এতিয়াও চলি আছে আৰু ইয়ালৈ প্ৰায় সত্তৰ আশীজন লোক অহাৰ সম্ভাৱনা আছে নিশা দহ এঘাৰ বজালৈকে হয়তো আহি থাকিব পাৰে এতিয়াও আমাৰ প্ৰশাসনৰ ফালৰ পৰা জনাইছে আমাৰ আৰু এটা ৰুম খালী কৰিবলৈ কৈছে আৰু এটা ৰুমত প্ৰায় সত্তৰ আশীজন ভৰা কৰি ৰাখিবৰ ব্যৱস্থা কৰিবলৈ কৈছে আমি সেই ব্যৱস্থা কৰি ৰাখিছোঁ আৰু তেওঁলোকৰ ৰাতিৰ কাৰণে যিখিনি আহাৰৰ ব্যৱস্থা কৰিবলগীয়া আছে সেইখিনি সকলো আমাৰ প্ৰশাসনৰ ফালৰ পৰা যোগান ধৰিছে আৰু সকলো সুকলমে আমাৰ ইয়াত একো হানি বিঘিনি হোৱা নাই এতিয়ালৈকে চলি আছে আৰু পিছৰ পৰ্যায়ে আমি সকলোৱে পাৰ কৰিব পাৰিম এই মুহূৰ্ততো কিন্তু ব্ৰহ্মপুত্ৰৰ পানী তীব্ৰ ৰূপ ধাৰণ কৰি আছে হয় এতিয়াও ব্ৰহ্মপুত্ৰৰ পানী তীব্ৰ গতিত বৃদ্ধি পাই আছে জলস্তৰ বহুত স্পীড বৃদ্ধি পাই আছে আৰু কোনো আশা এতিয়ালৈকে দেখা নাই পানী কমাৰ আশা আচলতে দেখা নাই দেখা নাই হয় কোনো আশা দেখা নাই যে তেওঁলোকক মানে তাতেই সিজি কৰা কোনো উপায় পোৱা নাই এতিয়ালৈকে গতিকে তেওঁলোকক এন ডি এফৰ যোগেদি ইয়ালৈ অনা গৈছে এই আশ্ৰয় শিবিৰত বৰ্তমানলৈকে নিশাৰ ভাগলৈকে কিমান আছে পৰিয়াল এতিয়া আমাৰ ইয়াত প্ৰায় সত্তৰজন ব্যক্তি আছে আৰু তাত কণ কণ শিশুসকলো আছে সকলো আজি ইয়াত আছে আৰু সত্তৰজন অহাৰ সম্ভাৱনা আছে হয় নিশা দহ এঘাৰ বজালৈকে এনেদৰে আহি থকা সম্ভাৱনা আছে হয় হয় নিশ্চয়কৈ ক'ব লাগিব এনেদৰে বৰ্ণাঢ্যসকলে আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰি আছে মই পুনৰ ভিডিঅ' নিশ্চয় দেখাবলৈ অনুৰোধ কৰিছোঁ এনেদৰে বৰ্ণাঢ্যসকল শিশুসকল এনেদৰে বৰ্তমান বহি আছে যিহেতু নিশা হৈ আহিছে আৰু তেওঁলোকৰ আহাৰৰ ব্যৱস্থা ইতিমধ্যে চি আৰ চি চিৰ যি বিষয় আছে তেওঁ ইতিমধ্যে কৰি থকা হৈছে বুলি জনাইছে ক'ব লাগিব এক দুৰ্দশাৰ ছবি বুলি ক'ব লাগিব কিয়নো প্ৰতি বছৰে আচলতে বাঘ আহে প্ৰতি বছৰে এনেদৰে বৰ্ণাঢ্যসকলে দুখ দুৰ্দশাৰ মাজেৰে সময় পাৰ কৰিবলগীয়া হয় নিজৰ আপোন ঘৰখন হেৰুৱাব লগা হয় যিসমূহ পশুধন আছে সেইসমূহ হেৰুৱাব লগা হয় আৰু ক'ব লাগিব গহপুৰ দক্ষিণাঞ্চলৰ নব্বৈ শতাংশ লোকেই কৃষিজীৱী যিখিনি নব্বৈ শতাংশ লোকেই দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা লোক বহু কষ্ট কৰি আচলতে নিজৰ কৃষি কাৰ্যত লিপ্ত হয় কিন্তু বাৰে বাৰে বান আহে বাৰে বাৰে কৃষিভূমি যি শস্য নষ্ট হয় তাৰ ফলত দিক বিদিক হেৰুৱাই পেলাব বাৰে বাৰে বান আহে আৰু বাৰে বাৰে একেই দুৰ্দশা ভুগিবলগীয়া হয় সকল বানাক্রান্ত বা সকল বন্যার তয় আর এইফালে মাজুলীর খবর আপনার জানা মাজুলী যত প্রায় তেসত্তর গাঁও এটা পানির তলত বা এইখানে ঠাইতে প্রায় পঞ্চাশ হাজার লোক প্রভাবিত হয়েছে আর মাজুলী ফেনে ফুটুকারে বিভিন্ন ঠাইত এটা পানির জলপৃষ্ঠ সেয়া বাড়ি অহার লগে তাত হাতে তাত সকলে তাত হাহাকার করে ফুরবলিয়া হয়েছে মাজুলীর পর আমার সাংবাদিক সঞ্জিত সম্বরার এক প্রতিবেদন আগ্রহাম হয় জানে হয় গীতাশ্রী এই মুহূর্তত মই মাজুলীৰ শালমৰাত উপস্থিত আছো আৰু শালমৰা চৌপাশে কেৱল পানী মাথো পানী দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰৰ ক'বলৈ গ'লে জল প্ৰলয় সূচনা হৈছে শালমৰা অঞ্চলত এফালে বন্যহস্তি আৰু আনফালে বানৰ বিভীষিকা এফালে আজি আচলতে পুৱাৰ ভাগতেই পাঁচটাকৈ আচলতে বন্যহস্তিৰ জাক ঘৰৰ চোতালৰ দিয়ে পাৰ হৈ গৈছে এই শালমৰা অঞ্চলৰ ৰাইজৰ আৰু যাৰ বাবে এতিয়া বিনিত ৰজনী কটাব লাগিব শালমৰাবাসীৰ ৰাইজ আৰু তাৰ সমান্তৰালকৈ
শালমৰাবাসী ৰাইজ এতিয়া বানৰ কবলত পৰা দেখিবলৈ পোৱা গৈছে। শালমৰা ছশটা পৰিয়াল এতিয়া হাহাকাৰ বুলি ক'ব লাগিব। কোনোৱে যদি নাৱৰ ওপৰত বসবাস কৰিছে, কোনোৱে মথাউৰিৰ ওপৰত, খাদ্য সংকটে দেখা দিছে, পশুধনৰ সমস্যা দেখা দিছে। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ জল প্ৰলয় চৌপাশে কেৱল পানী মাথো পানী দেখিবলৈ পোৱা গৈছে শালমৰা অঞ্চলৰ। মাজুলী এনেধৰণে প্ৰায় 73খন ৰাজহ গাঁও বানৰ কবলত পৰা দেখিবলৈ পোৱা গৈছে আৰু 10,000 অধিক পৰিয়াল বানৰ কবলত পৰা দেখিবলৈ পোৱা গৈছে। শালমৰা অঞ্চলৰ মই কথা কৈছোঁ যেন প্ৰতিটো বানতে আচলতে শালমৰা অঞ্চলক ডুবাই নিয়া দেখিবলৈ পোৱা যায় আৰু এইবাৰো তেনেধৰণে টচ টচ কৰিছে শালমৰাবাসী ৰাইজক। আৰু মই দেখুৱাইছোঁ এজন ককা মোৰ লগত আছে যিজনে এতিয়া ইতিমধ্যে নাৱৰ ওপৰত সেই পৰিয়ালটোৱে বাস কৰি আছে। মই অকণমান আপোনাৰ আগলৈ মাৰিছোঁ ককা, অকণমান আগলৈ আহক। কিমান ৰাইজ আপোনালোকৰ শালমৰাবাসী ৰাইজৰ ৰাইজ ছশ পৰিয়াল বা জনসাধাৰণ 10,000 হ'ব ছশটা পৰিয়াল। আপুনি ক'ত আছে এতিয়া আজি? আজি বৰ্তমান এতিয়া পানীৰ মাজত এখন নাৱতে আছোঁ। আজি দুৰাতি হৈ গ'ল, আজি আছে তিনি ৰাতি ওপৰত পানীতে আছোঁ, নাৱৰ মাজত নাৱত আছোঁ। কিন্তু খোৱা বোৱা যেতিয়া আৰু নাৱৰ মাজতে কৰোঁ আৰু যি পাইছোঁ। বিশেষকৈ ল'ৰা দুটাৰ সম্পৰ্কলৈ বিশেষ অসুবিধা, কোনখন নাতি দুটা আছে, নাতি দুটাৰ সম্পৰ্ক। আপুনি নাৱৰ ওপৰত আছে? নাও বৰ্তমান মই এতিয়া নাৱৰ ওপৰত আছোঁ। পৰিয়ালো পৰিয়ালো নাও ডাঙৰ নাও ওপৰত থাকে। নাও লোকৰ নাওখন আমি নি লৈছোঁ। আজিলৈকে আজি হৈছে তিনি ৰাতি হ'ব, তিনি ৰাতি এনেকৈ প্ৰত্যেকে মথাউৰি ওপৰত আছে। প্ৰত্যেকে মই বুলিয়ে নহয় গৈছে, প্ৰায়খিনি মানুহ, কিছুমানৰ চাংঘৰ আছে, চাংঘৰ কিছুমানৰ ডুবা নাই, আৰু যিসকলে ডুবিছে সেইসকলে মোৰ নিচিনাকৈ বকবাস কৰিছে। আপোনাৰ ঘৰৰ ভিতৰত পানী কিমান হ'ল? মোৰ ঘৰৰ প্ৰতি এতিয়া প্ৰায় পানী 2.5 ফুট হ'ব। গীতাশ্ৰীয়ে ক'বলৈ গ'লে এই পৰিয়ালটোৱে দুটাকৈ নিশা নাৱৰ ওপৰতে বসবাস কৰিবলগীয়া হৈছে আৰু এনেধৰণে শালমৰাবাসী ৰাইজে এতিয়া বানৰ লগত সংগ্ৰাম কৰিবলগীয়া হৈছে কাৰণ বানে বিধ্বস্ত কৰি তুলিছে, টচ নচ কৰি তুলিছে শালমৰাবাসী ৰাইজক। খাদ্য সংকটে দেখা দিছে, বিভিন্ন সমস্যাই দেখা দিছে আৰু এনেকৈ এতিয়া এফালে বন্য হস্তি আৰু আনফালে পৰিয়াল সম্পূৰ্ণৰূপে ভাগি পেলাই যেতিয়া বান আহে তেতিয়াই তেওঁলোকে বয় বস্তু লৈ তেওঁলোকে ক'ৰবাত গৈ আশ্ৰয় ল'বলগীয়া হয় আৰু ইয়াত তেওঁলোকে মাজুলীত নাৱত আশ্ৰয় লৈছে। এইখিনি মানুহে ভাবি চাওক এবাৰ কি ধৰণৰ এটা অৱস্থাৰ মাজত তেওঁলোক আছে। আৰু এইধৰণে বানে প্ৰায় 24খন জিলাত দেখা গৈছে, যথেষ্ট ক্ষয়ক্ষতি কৰিছে আৰু এই মুহূৰ্তত বানপানীয়ে ক্ষতিগ্ৰস্ত কৰিছে বহু পৰিয়ালক। এতিয়া প্ৰশ্ন হৈছে এওঁলোকক কি ধৰণে পুনৰ সংস্থাপিত কৰা হয় বা তেওঁলোকক চৰকাৰে কি ধৰণে এইখিনি সময়ত কোনোমতে থাকিবলৈ সুবিধাকণ কৰি দিয়ে। ইয়াৰে সৈতে সময় হ'ল অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ।